नमस्कार स्वागतम आपुनी चाय आछे खबर एट न्यूज 18 स्टुडियोत मैं जयंत माधव गोस्वामी आरम्भणिते जनाओ एटा गुरुत्वपूर्ण खबर होम क्वारेन्टाइनर नियम अमान्यकारी गृहबंदी गोलाघाटर बेंगेना खुआत संघटित होइछे एने एक घटना भाड़ा घर बाहर पर तला लगाय बंदी करिले नियम अमान्यकारी दिगंत बराक आशाकर्मी और पंचायत वार्ड सदस्य गृहबंदी कर नियम अमान्यकारी लोकजनक लोक बाहर पर खाद्य जोान धरीसे दिगंतक गुजरातर गोलाघाटर शहीद कुशल कुंवर असामरिक चिकित्सालय जि एन एम नार्सिंग ट्रेनिंग सेंटर गई ट्रेनिंग सेंटर क्वारेन्टाइन कर सात दिन क्वारेन्टाइन सेंटर थकार पिछत घर प्रेरण कर दिगंतक कि होम क्वारेन्टाइन प्रेरण कर पिछत दिगंत नियम अमान्य घूरी फुरी बाहर এই কাণ্ডত ক্ষুব্ধ হৈ ভাড়াঘৰৰ পৰা পত্নী সহ দিগন্তক উলিয়াই দিছিল মালিকে অৱশ্যে ৰাইজে আতংকিত হৈ পৰাত গৃহবন্দী কৰা হয় দিগন্তক ইপিনে লোকজনৰ পত্নীক মাকৰ ঘৰলৈ সাত দিনৰ বাবে পঠিয়াই দিয়ে ৰাইজে দিগন্ত বৰা নামৰ যুৱকজনক কেন্দ্ৰ কৰি তীব্র আতংক বিৰাজ কৰে সমগ্ৰ অঞ্চলটোত গৃহবন্দী কৰিবলৈ বাধ্য হয় এই যুৱকজনক গুজৰাটৰ পৰা আহি কোৱাৰেণ্টাইনলৈ প্ৰেৰণ কৰাৰ পিছত তেওঁক ঘৰলৈ প্ৰেৰণ কৰা হৈছিল কিন্তু ঘৰলৈ অহাৰ পিছতে ঘূৰি ফুৰাত আতংকিত হৈ পৰিছিল ৰাইজ আৰু তাৰ পিছতে গৃহবন্দী কৰা হয় দিগন্ত নামৰ এই যুৱকজনক ইপিনে লোকজনৰ পত্নীক মাকৰ ঘৰলৈ সাত দিনৰ বাবে পঠিয়াই দিয়ে ৰাইজে मेडिकल डिपार्टमेंट मैं फोन कर मेडिकल बोले बोले थको निदे मैं बोले डिसिशन कर আৰু এনেদৰে ৰাইজ আতংকিত হৈ পৰে এই যুৱকজনক কেন্দ্ৰ কৰি হোম কোৱাৰেণ্টাইনৰ সকলো নীতি নিয়ম উলংঘন কৰিছিল আনকি নিচাজাতীয় দ্ৰব্য সেৱন কৰিছিল এই সময়ছোৱাত এই যুৱকজনে আৰু যাৰ বাবে ৰাইজে আতংকিত হৈ পৰা পৰিলক্ষিত হয় আশাকৰ্মী অভয়কত গৃহবন্দী কৰিবলৈ বাধ্য হয় এই যুৱকজনক অনাই বনাই ঘূৰি ফুৰিছিল হোম কোৱাৰেণ্টাইনলৈ অহাৰ পিছত এই যুৱকজনে হোম কোৱাৰেণ্টাইনৰ কোনো নীতি নিয়ম মানি চলা নাছিল আৰু তাৰ পিছতে ভাড়াঘৰৰ পৰা উলিয়াই দিয়া হয় আৰু গৃহবন্দী কৰা হয় এই যুৱকজনক আৰু তাৰ সমান্তৰালকৈ পত্নীক মাকৰ ঘৰলৈ প্ৰেৰণ কৰে ৰাইজে होम क्वारेन्टाइन मना ना गोटे घूरी फुरी कारबार बोले पैसा दी आसे पैसा दी ऊल गए इतना मैं तार गोटे गोटे लेटिपेटी कर पेलैसे हेतर तो तीन फेमिली एक लगते थके गुजरात आज पे ऊल गए अपनी घर के पास वही पे बैठ के खाए थे कितने लोग चार पाँच थे यो वो कहाँ से आए थे आपको मालूम है? हाँ गुजरात से आए थे। मैं इनसे पूछी भी भैया आप आए हैं आपको तो अंदर रहना पड़ेगा ना तो नहीं ये बोल रहे हैं कि नहीं हमको बोला गया है अपने बाउंड्री में घूर सकते हैं रास्ते पे नहीं जा सकते ना मैं ऊर बनाए दिया जन माने एजन मैं माने सिलिम तो दुटामान मारी मु खाब मन गई मैं निजे मैं खाए तखेतक दी दिल बागजानर खबर तिनिचुकियार बागजान अंचलर आश्रय शिविर थका 2000टा परियालक 30,000 टकाक सहाय्य प्रदान करिब अयल इंडिया लिमिटेडे परवर्ती समय तिनिचुकिया जिला उपायुक्त भुक्तभोगी राइजर क्षतिपूरण निर्धारण कर अनुसरी अयल इंडिया लिमिटेड और असम सरकारे जुटियाभावे सहाय्य प्रदान करिब उद्योग और वाणिज्य मंत्री चंद्रमोहन पाटवारी दुलियाजानर अयल इंडिया लिमिटेडर एम टी डि सी कार्यालय सभाकक्ष आयोजित एन संबदम कथा प्रकाश कर मंत्रीगढ़ अयल ओ एन जि सी और सिंगापुर विशेषज्ञ दलर सहित शेहतियक बागजानर घटना सन्दर्भ आलोचन मिलित है आलोचन मिलित हर पिछते सिद्धान सन्दर्भ मंत्रीगढ़ कम दिन भरते बागजानर जुई निर्वापन सक्षम हम
এই সংবাদ মেলত কেন্দ্রীয় রাজ্যিক মন্ত্রী রামেশ্বর তেলী, দুলিয়াজানৰ বিধায়ক তেরস গোৱালা, তিনিচুকীয়া জিলা উপায়ুক্তৰ লগতে কেইবাগৰাকীও বিশিষ্ট ব্যক্তি উপস্থিত আছিল। সরকারের মাননীয় মুখ্যমন্ত্রী ডাঙরিয়াই এই ক্ষেত্র সম্পূর্ণরূপে সহযোগিতা আগবাইছে আর সরকার তরফরা যায় অইল ইন্ডিয়াক লাগিব সকলো সহায় মানে সরকারে করব। মাননীয় মুখ্যমন্ত্রী ডাঙরিয়া এইটি কথা ইতিমধ্যে অইল ইন্ডিয়াকও জানাইছে আর আমি ইয়াত আছো আমাকও জানাইছে যে এইখানে কথা কবলে আর যখন রাইজ ক্ষতিগ্রস্ত হল যাতে সম্পূর্ণ যাতে কম্পেনসেশন পায় তার কারণে মুখ্যমন্ত্রী ডাঙরিয়ায় কৈছে যে এইট কোনো আমি রাইজে কোনো শঙ্কিত হব নালাগে চিন্তা করব নালাগে সকলো কম্পেনসেশন দিয়ার ব্যবস্থা রাইজক আমি সকলকে কম্পেনসেশন দিয়ার ব্যবস্থাটো মুখ্যমন্ত্রী ডাঙরিয়ায় কৈছে যেটা আমি করিম ভারত সরকার অসম সরকারে আমি এইট কোনো অসুবিধা নাই। আর আজি আমি ইয়াতে আহিছিলো কি যে আমার যোৱাকালি আমার এখন মিটিং হয়েছিল যে আমার এই জুইটো নুমাবর কারণে যিখিনি টেকনিক্যাল আমার এক্সপার্ট ইয়াতে আহিছে ONGCৰ পৰা আহিছে তাৰপিছত এলার্ট মানে এটা কোম্পানি আহিছে সিঙ্গাপুরের পৰা আৰু অইল ইন্ডিয়া যিখিনি এক্সপার্ট তেওঁলোকৰ লগত আজি আমি যোৱাকালি যিখিনি আলোচনা হৈছিল সেই আলোচনার পিছত আমার ডেভেলপমেন্ট কি হল তাৰে প্রোগ্রেছ কিমান হল তাৰে উপর আমি আলোচনা কৰিবলৈ আজি ইয়ালৈকে আহিছিলোঁ আৰু আমি আলোচনা কৰিলোঁ আৰু আমি ভাবো আশা ৰাখিছোঁ যে অতি সোনকালে এই জুই নুমাব আৰু এই সোনকালে জুই নুমালে এটা স্বাভাবিক অৱস্থা ঘূৰি আহিব। আমাৰ মাননীয় মুখ্যমন্ত্রীয়ে আমাৰ এডিশ্যনেল চিফ সেক্রেটারি এজনক দি মনিন্দর সিং তো তেখেতক এনকোয়ারি কমিশন করে ওয়ান ম্যান এনকোয়ারি কমিশন তেওঁ ঘোষণা করেছে মুখ্যমন্ত্রী ডাঙরিয়ায় আৰু এই এনকোয়ারি করবলে তেওঁলোকে তার রিপোর্ট দিব আৰু সেই রিপোর্টের ভিত্তিত ইয়াতে যদি এই ঘটনাটোর লগত যদি কিবা কারণত যদি কারোবার লেপস বা কারোবার যদি দোষের কারণে যদি এনেকুৱা ঘটনা সংঘটিত হয়েছে তো তেতিয়ালে এই রিপোর্টের ভিত্তিত ভারত সরকারের লগত মুখ্যমন্ত্রী ডাঙরিয়ায় টেক আপ করব আর সেইমতে যিয়ে দোষী সিবে শাস্তি পাব। মহানগরীত নতুনকৈ কেইবাটাও কন্টেইনমেন্ট জোন ঘোষণা করা হৈছে। বামুনি মৈদামৰ কুশল নগৰক কন্টেইনমেন্ট জোন হিচাপে ঘোষণা করা হয়। বিৰুবাৰী অঞ্চলক কন্টেইনমেন্ট জোন হিচাপে ঘোষণা করা হয়। ইফালে আটগাঁও পুখুৰীপাৰ অঞ্চলক কন্টেইনমেন্ট জোন ঘোষণা, বৰ্ষাপাৰা অঞ্চলকো কন্টেইনমেন্ট জোন ঘোষণা, গুৱাহাটীৰ ঘোঁৰামৰাৰ প্ৰাগজ্যোতিষ হাউচিং কমপ্লেক্সকো কন্টেইনমেন্ট জোন হিচাপে ঘোষণা করে কামৰূপ মহানগৰ জিলা প্রশাসনে। মহামারী করোনা ভাইরাসের সংক্রমণের ভয়াবহতার প্রতি লক্ষ্য রাখি গুয়াহাটি মহানগরীর দিনক দিনে বৃদ্ধি পাইছে কন্টেইনমেন্ট জোনের সংখ্যা আর আজির দিন পুনের ঘোষণা করা হয়েছে কেবাটাও নতুন কন্টেইনমেন্ট জোন। নতুনক ঘোষণা করা এই কন্টেইনমেন্ট জোনের তালিকাত অন্তর্ভুক্ত হয়েছে বামুনি মৈদামৰ কুশল নগর, বিৰুবাৰী অঞ্চল, আটগাঁওর পুখুৰীপাৰ, বৰ্ষাপাৰা অঞ্চল, গুৱাহাটীৰ ঘোঁৰামৰাৰ প্ৰাগজ্যোতিষ হাউচিং কমপ্লেক্স, এই কেবাটাও স্থানক কন্টেইনমেন্ট জোন হিসাবে ঘোষণা করে কামরূপ মহানগর জিলা প্রশাসনে। আৰু এই খণ্ডত অধিক খবৰ লাভ কৰিবলৈ আমি যোগাযোগ স্থাপন কৰিছোঁ। পোনপটীয়া সম্প্ৰচাৰত আছে আমাৰ সতীৰ্থ সাংবাদিক বলেন ভট্টাচাৰ্য। বলেন, ধাৰাবাহিকভাৱে বৃদ্ধি পাইছে মহানগৰীত কণ্টেইনমেণ্ট জ'নৰ সংখ্যা, এই তালিকা ক্ৰমাৎ ঊৰ্ধগামী হোৱা পৰিলক্ষিত হৈছে গুৱাহাটীত। হয়, এই সময়লৈকে প্ৰায় 35টাৰো অধিক কণ্টেইনমেণ্ট জ'ন ঘোষণা হৈ আছে গুৱাহাটী মহানগৰীত আৰু এইসমূহ এক্টিভ পৰ্যায়ত আছে। অৰ্থাৎ ক'ব পাৰি যে এটাৰ পাছত আনটো ঘটনা যেতিয়া পোহৰলৈ আহিছে তাৰ লগে লগে কণ্টেইনমেণ্টৰ জনৰ সংখ্যাও বৃদ্ধি পাইছে আৰু এই মুহূৰ্তত উপস্থিত থকা স্থানটো হৈছে আগাঁও পুখুৰীপাৰ। যোৱাকালি এই স্থানতে ৰাজু সাহা নামৰ এগৰাকী লোকৰ দেহত COVID-19 লাভ কৰিছিলে আৰু তাৰপিছতে তেখেতক ততাতৈয়াকৈ চিকিৎসালয় লৈ যোৱা হৈছে আৰু এই সমগ্ৰ অঞ্চলটো এই মুহূৰ্তত কণ্টেইনমেণ্ট জ'নৰ অধীনত ৰখা হৈছে। কিন্তু গুৰুত্বপূৰ্ণ বিষয় যে কিছু সময় পূৰ্বে সেই একেই স্থানলৈ আৰু আন এটা ঘৰত ইতিমধ্যে COVID-19 পজিটিভ ওলাইছে। এটি কণমানি শিশু, 3 বছৰীয়া শিশু, আৰু সেই শিশুটিৰ দেহত COVID-19 লাভ কৰিছে আৰু এই মুহূৰ্তত তেখেতক ইয়াৰ পৰা চিকিৎসালয় লৈ যোৱা হ'ব। আমি সেই দৃশ্যাংশ নিযুক্ত অসম নৰ্থ ইষ্টৰ দৰ্শকক দেখুৱাম। কিন্তু মূলত বিষয়টো হৈছে গুৱাহাটীত যি ধৰণৰ বৃদ্ধি পাইছে, আপুনি যদি ৰাজু সাহাৰ নামৰ যোৱাকালি যিগৰাকী লোকৰ দেহত COVID-19 ধৰা পৰিছে, এইটো কথা স্পষ্ট যে তেখেত আছিলে MR মেডিকেল ৰিপ্ৰেজেণ্টেটিভ কাম কৰে আৰু সেই সূত্ৰে এই জৰুৰীকালীন সময়ছোৱাটো, অৰ্থাৎ যদি আপুনি চাই যে প্ৰথম পৰ্যায়ত লকডাউনৰ পৰাও এই মুহূৰ্তলৈকে জৰুৰীকালীন সেৱা হিচাপে তেখেতে বিভিন্ন ধৰণৰ চিকিৎসক তথা অন্যান্য সকলৰ লগত তেখেতে যোগাযোগ স্থাপন কৰিছে বা ফাৰ্মাচীসমূহলৈকেও গৈছে, তেনে এটা ক্ষেত্ৰত এটা কথা ক'ব পাৰি যে ৰাজু সাহাৰ যদিহে আজি কিছুদিন পূৰ্বৰে পৰা তেখেতৰ দেহত COVID-19 সংস্থাপন হৈছে বা দেহলৈ আহিছে, তেতিয়াহ'লে ক'ব পাৰি হয়তো চিকিৎসা খণ্ডত জড়িত তেনে কোনো ব্যক্তিৰ বা চিকিৎসক বা অন্য কোনো তেনেকুৱা লোকৰ দেহৰ পৰা হয়তো COVID-19 পজিটিভ আহিছে বা হয়তো তেখেতৰ পৰাও তেখেতে হয়তো আকৌ COVID-19 বিলাইছে বা এই কেৰিয়াৰৰ যি ৰুট, এই ৰুট ক্ৰমাৎ গুৱাহাটী মহানগৰীত এক ভয়ংকৰ ৰূপ ধাৰণ কৰা দেখিব
দেখিবলৈ পোৱা গৈছে। মুঠৰপৰ কব পাৰি যে এই মুহূৰ্তত গুৱাহাটী মহানগৰীৰ এক ভয়ংকৰ এটা দিশলৈ আগবাঢ়িছে আৰু প্ৰতিটো আমি স্থানতে আমি যি প্ৰত্যক্ষ কৰিছোঁ ৰাতিপুৱা ভাগত আমি যদি প্ৰথম অৱস্থালৈকে যাওঁ তেতিয়াহ'লে দেখিব পাইছোঁ যে বিৰুবাৰীৰ যিটো ৰূপালী পথৰ দৃশ্য সেই দৃশ্যাংশত আমি দেখিবলৈ পাইছোঁ প্ৰথমতে যিটো আৱাসিক গৃহ নিজৰ যিটো পৰিয়াল গৃহলৈ আহিছিলে তেখেতসকলে অৱগত কৰা হোৱা নাছিলে অইন কোনো স্থানীয় লোকক অৰ্থাৎ অইন স্থানীয় লোকক খবৰ নকৰাকৈ তেখেতসকলে মাথোন অন্যান্য লোকৰ লগত যোগাযোগ স্থাপন কৰিছিলে। দ্বিতীয়টো দৃশ্য আমি যদি চাওঁ কালী মন্দিৰ পথৰ ৰূপনগৰৰ একেই দৃশ্য দেখিবলৈ পাইছিলোঁ যে তাত সেইসকল লোক প্ৰশাসনৰ কোনো ধৰণৰ তাত লোক উপস্থিত নাছিলে আৰু কণ্টেইনমেণ্ট জ'নৰ অধীনত থকা লোকসকল বাহিৰলৈকে ওলাই আহিছিলে সাধাৰণ দৰত তাত প্ৰৱেশ কৰিছিলে তেনে এটা পৰিৱেশ মুঠৰ ওপৰত ক'ব পাৰি যে আৰু তাৰপিছত এই মুহূৰ্তত উপস্থিত থকা আঠগাঁও পুখুৰী পাৰৰ এই স্থানত আপুনি যদি দেখিবলৈ পায় তেতিয়াহ'লে এটা কথা দৃশ্যমান হৈছে যে ইয়াত একেলগে দুটাকৈ এটাৰ এদিনৰ পিছত আন দিন অৰ্থাৎ দুটা দিনত দুগৰাকী লোকৰ দেহত কভিড-19 ধৰা পৰিছে যদিও বা প্ৰথমগৰাকীৰ তেখেতে গুৱাহাটীত থকা আছিলে তেখেতৰ কোনো ধৰণৰ ভ্ৰমণ হিষ্ট্ৰী নাছিলে বিপৰীতে আনগৰাকী যিগৰাকী শিশুৰ দেহত কভিড-19 ধৰা পৰিছে সেই কণমানি শিশুটি আজি কিছুদিন পূৰ্বে তেখেতে বাহিৰৰ বহিৰাজ্যৰ পৰা আহিছিলে বিমানযোগে অৰ্থাৎ তেনেলোকৰ দেহত কভিড-19 ধৰা পৰিছে। এনে অৱস্থাত ক'ব পাৰি যে গুৱাহাটী মহানগৰ অধিক স্পৰ্শকাতৰ ক্ৰমান্বয় হৈ গৈছে আৰু এই স্পৰ্শকাতৰ ক্ষেত্ৰত এতিয়া মাথোন জনতাৰ সুৰক্ষা সজাগতাৰ ক্ষেত্ৰত ডাঙৰ প্ৰত্যাহ্বান আহি পৰিছে। মই এগৰাকী হেলথৰ ৱৰ্কাৰৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম এই মুহূৰ্তত। আপোনালোকে নিজকে কিমান সুৰক্ষিতভাৱে এই স্থানত যিহেতুকে আপোনালোকে আহিব লগা হৈছে তেখেতসকলে বাহিৰৰ পৰা যেতিয়া আহিছে তেখেতসকলৰ লগত আপোনালোকে চোৱা চিতা কৰিব লগা হৈছে তাৰপিছত আপোনালোকে যোগাযোগ স্থাপন কৰি আছে নিজকে কি ধৰণৰ সুৰক্ষিত হিচাপে তেওঁলোকে কাম কৰিছে? এনেই আমাৰতো স্বাস্থ্য বিভাগে এনে সুৰক্ষাৰ কাৰণে আমাক বহুত বস্তু দিয়া হৈছে চেনিটাইজাৰ হেণ্ড গ্লভছ এইবিলাক দিয়া হৈছে। এনেই সুৰক্ষিতভাৱেই আছোঁ আমি এক মিটাৰ দূৰৰ পৰাই আমি কথা পাতোঁ। ৰাজু চাহুৰ আমি যদি কথাটো চাবলৈ যাওঁ চাহৰ কথাটো চাবলৈ যাওঁ তেতিয়াহ'লে কি কোনবিলাক দিশ মই আহিছে বা তেখেতৰ অধীনত যিসকল লোকৰ লগত চিকিৎসকৰ যোগাযোগ স্থাপন কৰিছে ফাৰ্মাচী সেৱাৰ লগত যোগাযোগ কৰিছে তেখেতসকলক এই মুহূৰ্তত কোৱাৰেণ্টাইনৰ ব্যৱস্থা কৰা হৈছে? আমিতো সেইটো নাজানো কিন্তু ৰাজু চাহৰ বিষয়তে জানো আমি। ইয়াতে আমাক জ্বৰৰ কাৰণে ছাৰ্ভে কৰিব দিছিল, ছাৰ্ভে কৰোঁতে কৰোঁতে কালি গম পালোঁ তেওঁৰ যে জ্বৰ আছিল, তাৰপিছত কালি তেওঁৰ ৰিপৰ্টটো ওলাইছে পজিটিভ। তেখেতৰ লগত থকা কি কি এই মুহূৰ্তলৈকে কিমানমান লোকক কোৱাৰেণ্টাইন কৰা হৈছে কিবা তেনেকুৱা তথ্য আছে? 100 লেণ্ডৰ পৰা মানুহকে কোৱাৰেণ্টাইন কৰা হৈছে টোটেল 153। আৰু আজি সেই আন এটা পৰিয়ালৰ আমি শুনিবলৈ পাইছোঁ যে বিমান সেৱাৰে আহিছিলে তেখেতসকলে আৰু তেনেকুৱা এটা কণমানি শিশুৰো ল'ৰা বুলি সৰু শিশু বুলি গম পাইছোঁ কিন্তু সেইটো আমাৰ এৰিয়া নপৰে, আমাৰ কালী মন্দিৰলৈকে এৰিয়াটো পৰে কিন্তু এইটো বেলেগ এৰিয়া এটা বেলেগ প্ৰান্তত হৈছে অৰ্থাৎ এটা পথৰে কিন্তু আনটো মূৰত এনেকুৱা ধৰণৰ এটা ঘটনা হৈছে। মুঠৰ ওপৰত ক'ব পাৰি যে এনেকুৱা ধৰণৰ গুৱাহাটী মহানগৰ আমি দেখিবলৈ পাইছোঁ যে প্ৰতিটো মুহূৰ্তত কিমান লোকৰ স্বাব সংগ্ৰহ কৰাৰ তথ্য আছে এই মুহূৰ্তত যিহেতু প্ৰায় 150 লোকক কোৱাৰেণ্টাইন কৰা হৈছে এই মুহূৰ্তত। এই মুহূৰ্তলৈকে সেইসকল লোকৰ স্বাব পৰীক্ষা আহিব বুলি কৈছে সেইকাৰণে আমি ইয়াতে আছোঁ। কালি কিমানমান সময়ত ওলাইছিলে তেখেতসকলৰ দেহত কভিড-19 পোৱা বুলি কওঁ? জয়ন্ত এই মুহূৰ্তত আমি ৰাতিপুৱা ভাগতো আমি উল্লেখ কৰিছিলোঁ যে ৰূপনগৰত থকা যি দুটা ঘটনা সেই দুটাৰো কিন্তু ৰাতিপুৱাৰ সময়লৈকে তেখেতসকলৰ স্বাব কৰা হোৱা নাছিলে, নমুনা পৰীক্ষাৰ কাৰণে তেখেতসকলক লোৱা হোৱা নাছিলে। ঠিক একেদৰে দেখিব পোৱা গৈছে আঠগাঁৱৰ পুখুৰী পাৰৰ এই স্থানত কিন্তু এই মুহূৰ্তলৈকে যিসকল কণ্টেইনমেণ্ট জ'নৰ অধীনত থকা যিসকল আৱাসী প্ৰায় 150 লোকৰ এই মুহূৰ্তলৈকে স্বাব সংগ্ৰহ কৰা হোৱা নাই। কিছু সময়ৰ পিছত হয়তো আহিব তেখেতসকলৰ নমুনা প্ৰেৰণ হ'ব আৰু তাৰপিছত হয়তো নিশ্চিত হ'ব যে এইসকল লোকৰ সৈতে যোগাযোগ অহা বাকী লোকসকলৰ দেহত কভিড-19 আছে নে নাই। কিন্তু তাৰ লগতে এটা কথা ক'ব পাৰি যে সেই যিগৰাকী ৰাজু চাহা নামৰ যিগৰাকী লোক সেইগৰাকী লোকৰ সৈতে অতস্পট সম্পৰ্ক থকা বা যিসকলৰ লগত ওচৰ চুবুৰীয়াকৈ এই বিগত সময়ছোৱাত তেখেতসকলে ঘূৰিছিলে বা আছিলে সেইসকল লোকক প্ৰকৃততে কোৱাৰেণ্টাইন কৰা হ'বনে নহয়। আৰু মূলত প্ৰশ্ন আহিছে এই মুহূৰ্তত সেই ৰাজু চাহকে আৰম্ভ কৰি সেইগৰাকী লোকৰ সৈতে বাকী সময়ছোৱাত তেখেতসকলৰ বাকীসকল যিসকল কৰ্মী আছিলে তেখেতসকলৰ লগত কোৱাৰেণ্টাইন কৰা হ'বনে নহয় এই মুহূৰ্তত কিন্তু এক ডাঙৰ প্ৰশ্ন। কাৰণ তেনেকুৱা ধৰণৰ এই মুহূৰ্তত এনেকুৱা এটা মানসিকতা আহি পৰিছে যে এজনে আনজনক হয়তো কভিড-19 পৰীক্ষা কৰিলে বা কভিড-19 থকা বুলি ধাৰণা কৰিলে অস্পৃশ্য দৃষ্টিৰে চাব বা তেখেতৰ ওচৰলৈ কোনোবা নাযাব তেনেকুৱা অৱস্থাত গুৱাহাটীত বহু লোকে এই মুহূৰ্তত লুকাবলৈ চেষ্টা কৰিছে। অৰ্থাৎ এনেকুৱা ধৰণৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু সঁচা চিন্তনীয় বিষয় হিচাপে এই মুহূৰ্তত থিয় দিছে কিয়নো
যিসকল লোক বর্তমান কোভিড 19 আক্রান্ত হয়েছে গুয়াহাটি মহানগরীত আর এই লোকসকলের সংস্পর্শলে অহা আর বহু লোকের দেহত হয়তো কোভিড 19 ধরা পড়বেন এই শৃঙ্খলা ক্রমাত বৃদ্ধি পাবেন এই আশঙ্কা এই মুহূর্তে করা হয়েছে আর খোদ স্বাস্থ্যমন্ত্রীগুলিয়ে প্রকাশ করেছে যে গুয়াহাটি মহানগরীত আরম্ভ হয়েছে নাকি সামূহিক সংক্রমণ এই আশঙ্কা এই দুশ্চিন্তা কিন্তু আছে এই মুহূর্তে গুয়াহাটি মহানগরীক আর যাকে বহু প্রশ্ন এই মুহূর্তে উত্থাপিত হয়েছে কন্টেইনমেন্ট জোনের সংখ্যা ধারাবাহিক রূপত বৃদ্ধি পাইছে গুয়াহাটি মহানগরীত খবরধারা অব্যাহত থাকিব বাতৰিত সময় হৈছে ক্ষন্তেক সময়ৰ বাণিজ্যিক বিৰতি আৰু বিৰতিলৈ যোৱাৰ পূৰ্বে ইতিমধ্যে আমি আপোনাক জনাইছোঁ যে গুৱাহাটী মহানগৰীত কণ্টেইনমেণ্ট জ'নত তালিকাত অন্তৰ্ভুক্ত হৈছে আন কেইবাটাও স্থান যিসমূহ স্থানৰ পৰা কোভিড 19 পজিটিভ চিনাক্ত কৰা হৈছে আৰু শেহতীয়াকৈ গুৱাহাটীৰ ঘোঁৰামৰাৰ প্ৰাগজ্যোতিষ হাউচিং কমপ্লেক্সকো কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰিছে প্ৰশাসনে এগৰাকী যুৱতী কোভিড 19ত আক্ৰান্ত হোৱাৰ পিছতে প্ৰাগজ্যোতিষ হাউচিং কমপ্লেক্সকো কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰা হয় উল্লেখযোগ্য যে 5 জুনত মুম্বাইৰ পৰা আহিছিল এই যুৱতীগৰাকী হোম কোৱাৰেণ্টাইনত থকাৰ অৱস্থাতে যুৱতীগৰাকী আক্ৰান্ত হয় কোভিড 19ত প্ৰাগজ্যোতিষ হাউচিং কমপ্লেক্সৰ এম ব্লকত আছিল যুৱতীগৰাকী 5 জুনত মুম্বাইৰ পৰা আহিছিল যুৱতীগৰাকী হোম কোৱাৰেণ্টাইনত থকাৰ নিৰ্দেশ দিয়া হৈছিল আৰু হোম কোৱাৰেণ্টাইনত থকাৰ পিছতেই কোভিড 19ত আক্রান্ত হয় যুবতীগৰাকী প্ৰাগজ্যোতিষ হাউচিং কমপ্লেক্সৰ এম ব্লকত আছিল এই যুবতীগৰাকী আৰু এই যুবতীগৰাকী কোভিড 19 পজিটিভ হিচাপে চিনাক্ত হোৱাৰ পিছতেই প্ৰাগজ্যোতিষ হাউচিং কমপ্লেক্সকো কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰা হয় ৰিমোটত সতীৰ্থ সাংবাদিক ভাস্কৰ জ্যোতি হাজৰিকাৰ সৈতে আমি সংযুক্ত হৈছোঁ পোনপটীয়া সম্প্ৰচাৰত ভাস্কৰ এই তালিকা ক্ৰমাত ঊৰ্ধগামী হৈছে গুৱাহাটী মহানগৰীত কণ্টেইনমেণ্ট জ'নৰ সংখ্যা ইতিমধ্যে আমাৰ সতীৰ্থ সাংবাদিক বলেনে জনাইছে যে বৰ্তমানেও 35টাকৈ কণ্টেইনমেণ্ট জ'ন বৰ্তমান এক্টিভ পৰ্যায়ত আছে আৰু শেহতীয়াকৈ হাউচিং কমপ্লেক্স প্ৰাগজ্যোতিষ হাউচিং কমপ্লেক্স কণ্টেইনমেণ্ট জ'নৰ তালিকাত অন্তৰ্ভুক্ত হৈছে জনাওক সবিশেষ খবৰ হ্যাঁ ইতিমধ্যে সকলে জ্ঞাত যে এগারী যুবতী হোম কোয়ারেন্টাইন হিসাবে আসলে এই প্রাগজ্যোতিষ এপার্টমেন্টত যা 5 জুলাই জুনত মুম্বাইপা আসছিল মুম্বাইপা হোম কোয়ারেন্টাইন রখা আছে আর তারপর যাকালি দেহত যেটা কোভিড পজিটিভ ধরা পড়ছিল তারপরে কণ্টেইনমেন্ট জোন হিসাবে আসলে আনুষ্ঠানিকভাবে নহয় কিন্তু নিশায় আসলে যেহেতু যথেষ্ট পলম হয়েছে তারপরে এই যে কণ্টেইনমেন্ট জোন হিসেবে নির্দেশ দিয়েছিল বা ঘোষণা করেছিল কিন্তু কথা হচ্ছে ইতিমধ্যে যেহেতু কিছু সময় পূর্বে স্বাস্থ্যসেবা লোক ইয়াত উপস্থিত হয়েছিল যেহেতু ঘর আসলে যুবতীগুলি আছে সেই ঘরটাত রুগিয়া পিতৃ আছে আর এগারী ভগ্নী আছিল আর সেই ভগ্নী আর পিতৃ ইতিমধ্যে সোয়েব সংগ্রহ করে কিছু সময় পূর্বে স্বাস্থ্য বিভাগলোক ওলাই গেছে কিন্তু তার বিপরীতে আসলে যদি ইয়ার সামগ্রিক যে পরিবেশ যদি আপনি চাব বিচার জয়ন্ত মই এই মুহূর্তে সেই সামগ্রিক পরিবেশটি পাবলে চেষ্টা করছো আর যেহেতু পুয়ার আমি আসলো পুয়ার দেখবলে পাইছিল যে প্রতিটি আবাসী ইয়াত থাকা প্রতিজন আবাসীর আসলে অভিযোগ আছে যে অভিযোগ এটাই যে বিচারিছে যে এই যে আবাসিক যেহেতু এটা প্রায় 320 ঘর অধিক লোক ইয়াত বসবাস করে গতি তেক্ষেত্রে বিচারিছে যেহেতু যুবতীগুলি হোম কোয়ারেন্টাইন আসে গতি হোম কোয়ারেন্টাইন থাকা অবস্থা যুবতীগুলির অন্য ব্যক্তির সংস্পর্শলে অহা প্রশ্ন নহে অর্থাৎ বিচারিছে যেহেতু এম ব্লকটোত যুবতীগুলি হোম কোয়ারেন্টাইন আসে গতি এম ব্লকটোত অন্তত কণ্টেইনমেন্ট জোন ঘোষণা করে বাকি যোন আছে বাকি যাতে ব্লক আছে সেই ব্লকটো আসলে কণ্টেইনমেন্ট জোনের মুক্ত করে পেলে গতি এই ধরনের আসলে দাবি আসে কিন্তু যেহেতু এই মুহূর্তে প্রশাসনের শিক্ষক বিষয়া ইয়াত আহি উপস্থিত হওয়া নাই গতি এই সিদ্ধান্ত এটাও লোপা হওয়া নাই আর ইয়াত আনুষ্ঠানিকভাবে কোনো ধরনের ইয়াত হোর্ডিং বা পোস্টার যেহেতু লগাই দিয়া হওয়া নাই তথাপিও গেটখন বন্ধ করে দিয়েছে যাতে ইয়াত কোনো লোক আহিব নোৱাৰে কোনো লোক বাহিৰৰ পৰা যাব নোৱাৰে আৰু ইয়ার ভিতর যাতে কোনো লোক ওলাই আহিব নোৱাৰে আর সমান্তরভাবে যেহেতু একটা ডাঙর প্রশ্ন বারে বারে উত্থাপিত করেছে যে সমস্যাটো হৈছে পানির অভাব যেহেতু পানির যখন মূল প্রবেশদ্বার যেহেতু বন্ধ করে দিয়েছে তেনে ক্ষেত্রে পানির গাড়ি সমূহ আসলে ভিতর সোমাব পৰা নাই গতি অভিযোগ যে পানির গাড়ি সমূহ অন্তত এটা সোমাব দিব লাগে কারণ পানির বাবে যথেষ্ট সংকটত ভুগিব লগা আছে পুয়ার পৰা গতি পানির গাড়ি সমূহ যাতে সোমাব দিব পারে তার বাবে আসলে আপিল জনাইছিল কিন্তু যেহেতু প্রশাসনের শিক্ষক বিষয়া এই পর্যন্ত নাই ইয়াত গতি যি ইয়াত আরক্ষী বিষয়া আছে বা আরক্ষী যে কনিষ্টেবল ইয়াত আছে নিয়োজিত হয়ে আছে কিন্তু এই ক্ষেত্রে অনুমতি দিব পৰা হোৱা নাই বা হাতত কোনো ধরনের সেই ক্ষমতা নাই গতি সেই ক্ষেত্রে যথেষ্ট সুবিধা হয়ে পড়ছে এইসব লোক আবাসিক সেই আবাসিকসকলে বারম্বার আসলে আহ্বান জানাইছে বারম্বার এটাই আহ্বান যে অন্তত এই যে কণ্টেইনমেন্ট জোনের ক্ষেত্রে যে ধরনের নির্দেশনা সেই নির্দেশনা যে অকল এম ব্লকত যেহেতু যুবতীগুলি ওলাইছিল গতি সেই তাতে যাতে সীমাবদ্ধ থাকে কিন্তু কথাটো হচ্ছে প্রশাসনের শিক্ষক বিষয়া অহার পাছতে আসলে এই স্পষ্ট হব কারণ পুয়ারপা বিচারি আছে যে আলোচনা বহিব বিচার যে ঈদ যখন আবাসিক সেই আবাসিকসকলে প্রশাসনের লোকসকলের সঙ্গে আলোচনা বহি একটা সিদ্ধান্ত লোক বিচারিছিল কিন্তু এই
এই পর্যন্ত যেটা শিক্ষক বিষয়াসকল উপস্থিত হওয়া নাই, স্বাভাবিক কোনো ধরনের আলোচনা বা কোনো ধরনের সিদ্ধান্ত উপনীত হওয়া পড়া নাই। গতি সকল আবাসিকতা ওলাইছে, ওলাইছে এনেদরে যা গেটর সম্মুখত রবলগা আছে, রয়ে আছে, অধীর অপেক্ষার বাট চাই আছে যেন আহক আর শিক্ষক বিষয় আহক আর আলোচনা একটা সিদ্ধান্ত গ্রহণ কর। আর সেই পরিবেশ আমি দেখাবলে চেষ্টা করছো, ইয়াত আবাসিক সকল আছে, মই তেওঁলোকৰ কাষলৈ যাম, তেওঁলোকৰ পৰা আমি জানিবলৈ চেষ্টা করি এতিয়ালে কিবা সিদ্ধান্ত হয়েছে নাকি গোটেই কন্টেইনমেন্ট। আমি তো এতিয়ালৈকে কোনো সিদ্ধান্ত গম পোৱা নাই, এতিয়ালৈকে আমি কোনো সিদ্ধান্ত গম পোৱা নাই। কিন্তু ছোৱালীজনী যেতিয়া এয়ারপোর্টৰ পৰা লৈ আহিছিলে তেতিয়া প্রশাসন অবগত, তেওঁৰ সোয়েব তাত লোৱা হৈছিলে, তেওঁ হোম কোয়ারেন্টাইনত ৰাখিছিলে আৰু তেওঁৰ এতিয়া রিজাল্টটো পজিটিভ ওলাইছে আৰু তেওঁক লৈ গৈছে। ইয়াত নোটিস বোর্ড মারা আছে, ইয়াত আমাৰ সেক্রেটারি আছে, প্রেসিডেন্ট আছে, তেওঁলোকে সুধিব পাৰে যে ছোৱালীজনী ঘূৰি পকি ফৰিছিল নে নাই, কি কন্ডিশনত আছিল, কি আছিল, এইটো তেওঁলোকে লব পাৰে। লোৱাৰ পিছত তেওঁলোকে আমাক কব লাগে যে এইটো কন্টেইনমেন্ট জোন হয় নে সেই বিল্ডিংটো কন্টেইনমেন্ট জোন হয় নে ইয়াৰ আবাসগৃহৰ মানুহবিলাকক কি ডিসিশন দিব, এইটো চৰকাৰে আমাক জনাব লাগে। এতিয়া কয় এক ঘণ্টাত সার্কুল অফিসার আহিব, এক ঘণ্টাত অমুক আহিব, পানির গাড়ি আহিব নিদিয়ে, পাঁচ বছৰৰ পৰা প্ৰগজ্যোতি হাউসিংত পানি নাই, সকলো আবাসগৃহই কিনি কিনি খায়, কিনি কিনি মানে বজাৰৰ পৰা পানি লৈ পেলাই চলে, কিন্তু তেওঁলোকেতো ভাড়া লব এৰা নাই, সেইবিলাক নাচায়। আৰু ইয়াত আনি পেলাই তেনেকুৱা ধৰণৰ এজনী ছোৱালী থৈছে বাহিৰৰ পৰা অহা, আৰু তেনেকুৱা আমাক এতিয়া কন্টেইনমেণ্ট জোন বুলি কৈছে। গতিকে আমি সুখী নহয় এই কথাটোত, যিহেতুকে তেওঁলোকে গম পায় যে ইয়াত আমি এটা হোম কোৱাৰেণ্টাইনত ছোৱালী থৈছোঁ আৰু সেইটোৱে তেওঁলোকৰ পজিটিভ ওলাইছে, গতিকে তেওঁলোকে এইটো কৰাটো আমি উচিত বুলি ভবা নাই। যিহেতু চক্ৰ বিষয়াৰ অনুপস্থিত আচলতে কোনো ধৰণৰ সিদ্ধান্ত নহয়, গতিকে তেওঁলোকে তেওঁলোকক আশা দি আছে যে চক্ৰ বিষয়া আহিব, তাৰপাছত আচলতে সিদ্ধান্ত গ্ৰহণ কৰা হ'ব। গতিকে তেওঁলোকে যথেষ্ট শোভিত হৈ উঠিছে, কাৰণ এই পৰ্যন্ত এতিয়া 11:30 বাজিছে, গতিকে চক্ৰ বিষয়া যিহেতু নহা পৰ্যন্ত তেওঁলোকক কোনো ধৰণৰ সঠিক সিদ্ধান্তত উপনীত হ'ব নোৱাৰিব, কাৰণ তেওঁলোকে বাৰে বাৰে এটা কথাতে লাগি আছে, যিহেতু চৰকাৰী নিয়ম অনুযায়ী আচলতে সেই যুৱতীগৰাকীক যোৱা 5 জুনত ইয়াত ৰখা হৈছিলে, কাৰণ তেওঁলোকে সেই সময়ত যেতিয়া যুৱতীগৰাকীক ইয়াত লৈ অহা হৈছিলে, কিন্তু ইয়াত থকা যি ছচাইটিৰ লোকে কিন্তু কোনো ধৰণৰ কমপ্লেইন অৰ্থাৎ কোনো ধৰণৰ ইয়াৰ বিৰোধিতা কৰা নাছিল, কাৰণ তেওঁলোকে বুজিছিলে, কাৰণ এগৰাকী যুৱতীক হঠাৎ এখন হোটেলত বা যি চৰকাৰী কোৱাৰেণ্টাইনত ৰখাটো যথেষ্ট অসুবিধা আছে, যিহেতু নিজা ইয়াৰ বাসগৃহ আছে, গতিকে তেওঁলোকে বিচাৰিছিলে যে ইয়াতে থাকক, আচলতে ইয়াতে কোৱাৰেণ্টাইনত তেওঁলোকৰ কোনো অসুবিধা নাছিলে, কিন্তু সেই ক্ষেত্ৰত সকলো ঠিকেই আছিলে, যিহেতু যুৱতীগৰাকীৰ যিটো ব্লক সেই ব্লকটো সম্পূৰ্ণ পৃথক আৰু তাতে যিহেতু হোম কোৱাৰেণ্টাইনত আছিলে, তেনেক্ষেত্ৰত এটা কথা নিশ্চিত যে কোনো লোকে সেই যুৱতীগৰাকীৰ সংস্পৰ্শলৈ অহা নাছিলে বা সেই পৰিয়ালটোৰ সংস্পৰ্শলৈ অহা নাছিলে। গতিকে তেনেক্ষেত্ৰত যেতিয়া কোৱাৰেণ্টাইন যেতিয়া নিশাৰ ভাগত হঠাৎ যেতিয়া গেটখন বন্ধ কৰি দিয়াছিল আৰু তাতে যথেষ্ট অসুবিধাৰ সন্মুখীন হ'ব লগা আছিলে আৱাসীসকল, তাৰ ডাঙৰ বিষয়টো হৈছে নিশাৰ পৰা যেতিয়া পানীৰ গাড়ী যিসমূহ যিহেতু সোমাব দিয়া হোৱা নাই, গতিকে তেনেক্ষেত্ৰত পানীৰ যথেষ্ট সংকটত সোমাইছে, যিহেতু কণ কণ শিশুৰ পৰা আৰম্ভ কৰি বৃদ্ধা ইয়াত থাকে, ইতিমধ্যে কৈছোঁ যে 320টাতকৈ অধিক পৰিয়াল থাকে, অৰ্থাৎ 1000ৰ অধিক লোক ইয়াত থাকে, গতিকে তেনেক্ষেত্ৰত অসুবিধা হোৱাটো স্বাভাৱিক কথা। কিন্তু কথাটো হৈছে প্ৰশাসনৰ লোক অহাৰ পাছতে কিন্তু এই যি সিদ্ধান্ত যে কণ্টেইনমেণ্ট জোনৰ ক্ষেত্ৰত তেওঁলোকে যি দাবী কৰিছে সেয়া আচলতে কি হ'ব বা সেয়া সঠিক সিদ্ধান্ত কি হ'ব, সেয়া কিন্তু চক্ৰ বিষয়া হওক বা যি প্ৰশাসনৰ শিক্ষক বিষয়া যেতিয়া উপস্থিত হ'ব তাৰপিছতে ক'ব পৰা যাব প্ৰকৃতাৰ্থত পাক জ্যোতিষ এপাৰ্টমেণ্টটো কণ্টেইনমেণ্ট জোন হ'ব নে যিটো ব্লক আছিল সেই ব্লকটো আচলতে কণ্টেইনমেণ্ট জোন হিচাপে ঘোষণা কৰা হ'ব। জয়ন্ত হয়, ধন্যবাদ ভাস্কর, এই মুহূর্তে ধন্যবাদ জ্ঞাপন করছো। এই মুহূর্তে প্রশাসনের কোনো লোক তাত উপস্থিত হওয়া নাই আর যার বাবে বর্তমান অসহায় হয়ে পড়েছে প্রায় 1000ৰো অধিক লোক, 320টা পরিয়াল বসবাস করে প্রাগজ্যোতিষ হাউসিং কমপ্লেক্সত। আর এই যুবতীগী কোভিড-19 আক্রান্ত হওয়ার পিছতেই এটা অসহায় হয়ে পড়েছে, কোনো ধরনের কি করব, কলে যাব, কোনো ধরনের উয়াদি পোৱা নাই। এই সকল আবাসী এটাই দাবি উত্থাপন করেছে যাতে যুক্ত ব্লকত এই যুবতীগী আক্রান্ত হয়েছে মাথো সেই ব্লকটো কন্টেইনমেন্ট জোন হিসাবে ঘোষণা করা হোক আর বাকি সকল লোকের ক্ষেত্রে যে নিষেধাজ্ঞা সেই নিষেধাজ্ঞা আঁতরাই দিয়া হোক, কেন পানির তীব্র সমস্যাত বর্তমান ভুগিবল হয়েছে, অপেক্ষা করেছে এটা এই সকল লোকে প্রশাসনের লোকালয় প্রশাসনের সিদ্ধান্ত লয়। কোৱাৰেণ্টাইন চেণ্টাৰত এবছৰীয়া শিশুৰ জন্মদিন পালন। চৰাইদেউৰ মৰাণ মহিলা মহাবিদ্যালয়ৰ কোৱাৰেণ্টাইন চেণ্টাৰত এবছৰীয়া পুত্ৰ সন্তানৰ জন্মদিন পালন কৰিলে দম্পতীয়ে। বগৰীগুৰিৰ উচ্চতাৰ আলী আৰু ছাবিনা ৱাছমিনে কোৱাৰেণ্টাইন চেণ্টাৰতে উদযাপন কৰিলে পুত্ৰ সন্তানৰ প্ৰথমটো জন্মবাৰ্ষিকী। কোৱাৰেণ্টাইন চেণ্টাৰত সামাজিক দূৰত্ব বজাই পুত্ৰৰ জন্মদিনৰ কেক কাটিলে পিতৃ মাতৃয়ে। সামাজিক দূরত্ব বজায় জন্মদিন পালন করা পরিলক্ষিত হয়েছে। ইয়া কোনো বাসগৃহ নহয়, ইয়া কোয়ারেন্টাইন একটা সেন্টার আর কোয়ারেন্টাইন সেন্টারত এবছরীয় এটি পুত্র সন্তানত জন্মদিন পালন করলে পিতৃ মাতৃ আর কোয়ারেন্টাইন হয়ে থাকা অন্যান্য লোকসকলে।
চৰাইদেউ মৰাণ মহিলা মহাবিদ্যালয়ৰ দৃশ্য এয়া, য'ত কোৱাৰেণ্টাইন চেণ্টাৰ হিচাপে তাত স্থাপন কৰা হৈছে। বহু লোক তাত কোৱাৰেণ্টাইন হৈ আছে আৰু এই কোৱাৰেণ্টাইন চেণ্টাৰতে এটা পৰিয়ালে পালন কৰিলে তেওঁলোকৰ এবছৰীয়া পুত্ৰ সন্তানৰ উপজাত দিন। বগৰীগুৰিৰ উস্তাৰ আলী আৰু ছাবিনা ৱাছমিনে কোৱাৰেণ্টাইন চেণ্টাৰতে উদযাপন কৰিলে তেওঁলোকৰ পুত্ৰ সন্তানৰ প্ৰথমটো উপজাত দিন। বাতৰিত পুনৰ সময় হ'ল আন এটি চমু বাণিজ্যিক বিৰতিৰ। আমি পুনৰ আহিছোঁ মহানগৰীৰ কণ্টেইনমেণ্ট জ'নৰ প্ৰসংগলৈ। ধীৰেণপাৰাৰ শাৰদা পথক কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰা হৈছে। শাৰদা পথৰ লগতে 100 মিটাৰ দূৰত্বত থকা আন এটা অঞ্চলক কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰিছে প্ৰশাসনে। কোভিড-19ত আক্ৰান্ত হৈছে ধীৰেণপাৰাৰ শাৰদা পথৰ বিজু দাস নামৰ এজন লোক। আনহাতে শাৰদা পথৰ পৰা 100 মিটাৰ দূৰত্বত পাল উপাধিৰ এটা পৰিয়ালৰ ঘৰত কোভিড-19ত আক্ৰান্ত হৈছে এগৰাকী মহিলা, আৰু যাৰ বাবে ধীৰেণপাৰাৰ শাৰদা পথত বৰ্তমান কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰা হৈছে। আৰু তাৰ সমান্তৰালকৈ শাৰদা পথৰ লগতে 100 মিটাৰ দূৰত্বত আন এটা অঞ্চলো কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰে প্ৰশাসনে। কোভিড-19ত আক্ৰান্ত হৈছে ধীৰেণপাৰাৰ শাৰদা পথৰ বিজু দাস নামৰ এজন লোক, আৰু আনহাতে শাৰদা পথৰ পৰা 100 মিটাৰ দূৰত্বত পাল উপাধিৰ এটা পৰিয়ালৰ ঘৰত আক্ৰান্ত হৈছে কোভিড-19ত এগৰাকী মহিলা। আৰু ইফালে মহানগৰীত 11 মহীয়া শিশু আক্ৰান্ত হৈছে কোভিড-19ত। 2 জুনত মাতৃৰ সৈতে ৰাজস্থানৰ পৰা আহিছিল শিশুটি, মাতৃৰ সৈতে বিমানেৰে আহিছিল শিশুটি। ৰূপনগৰৰ ৰূপালী পথত আছিল পৰিয়ালটো, ৰূপালী পথৰ হাউচ নম্বৰ 14A আছিল পৰিয়ালটো। 11 মহীয়া শিশু আক্ৰান্ত হৈছে কোভিড-19ত আৰু ইয়াকে লৈ ৰূপালী পথত সৃষ্টি হৈছে চাঞ্চল্য। ৰূপনগৰৰ ৰূপালী পথত গণসংক্ৰমণৰ আশংকা কৰা হৈছে। পৰিয়ালটো বাস কৰা ঘৰটোৰ মালিকনি বৃহস্পতিবাৰে গৈছিল হনুমান মন্দিৰলৈ। ঘৰটোৰ স্বত্বাধিকাৰীৰ সম্পৰ্কীয় আছিল শিশুটিৰ পৰিয়াল। মন্দিৰটো চোৱা চিতা কৰিছিল ঘৰটোৰ মালিকৰ পৰিয়ালে। ঘৰটোৰ স্বত্বাধিকাৰীৰ কন্যাই ঘৰতে কৰিছিল টিউচন। সমগ্ৰ ৰূপালী পথক বৰ্তমান কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰা হৈছে। বিমানবন্দৰত শিশুটিৰ স্বাব পৰীক্ষাৰ বাবে নমুনা সংগ্ৰহ কৰা হৈছিল। স্বাব পৰীক্ষাত শিশুটিৰ দেহত ধৰা পৰে কোভিড-19 পজিটিভ। ৰূপনগৰত তেওঁলোকৰ আচলতে এইটো ঘৰ নহয়েই, তেওঁলোকৰ ছোৱালী বিয়া দিছে যাৰ ঘৰত আছে তেওঁৰ ৰিলেটিভ। তেওঁৰ ৰিলেটিভ মানে মানুহজনীৰ শহুৰেকৰ কেঞ্চাৰ হৈছে, গোটেই বিবৰুৱা হেৰি ট্ৰিটমেণ্ট কৰি আছে। তেওঁ মানে ঢুকাব বুলি তেওঁ মানে চাব বিচাৰিছে নাতিটো। গোটেই ল'ৰা নাতিয়ে হৈছে, ৰাজস্থানত বোৱাৰীকটো পঠাই দিয়ে নহয়, আহিছে তেওঁ, সেইকাৰণে অকলে আহিছে বোৱাৰী আৰু বাচ্ছাটো। পুলিচৰ মানুহ আহে আগতে কৈ দিয়ে চাই, এইবিলাক একো কৰা নাই, দেখাও নাই। তেওঁলোকে মনে মনে ৰাখিছিল, কি কাৰণত ৰাখিলে, তাৰমানে সিহঁতৰ সেই বিবৰা হস্পিটেলত আছেতো মানুহজন ট্ৰিটমেণ্টত আছে কেঞ্চাৰৰ, তেহেঁতৰ ঘৰত অলপ জাগা কম। এতিয়া বাচ্চা নতুন আহিছে কাৰণে তাহাঁতে ইয়াতে বেবীক দেখালে, দেখাই পেলাই ইহঁতৰ ৰিলেশ্যন হয় এইটো বোৱাৰী জীয়েকজনী, সেই গতিকে জীয়েকজনীয়েও ক'লে, সিহঁতৰ মানুহে ক'লে যে আপোনালোকে ৰাখি থওক কিন্তু ওচৰ চুবুৰীয়াক নক'ব। কালি আমি কথা পাতোঁতে গম পালোঁ সেইখিনি কথা, যে ওচৰ চুবুৰীয়াক নক'ব, আমাৰ 8 দিনৰ ভিতৰত গম পাম, আমি লৈ আহিম, একো নহয় দিয়ক, সেনেকৈ কৈছে। এতিয়া সিহঁতে কান্দিছে, সেইকাৰণে আমি এৰিয়াটোৰ মানুহ আমি চব সজাগ, কোনেও কাৰো একো হোৱা নাই, তাহাঁতেও নোলায়। সেনেকৈ কেৱল সিহঁতৰ হনুমান মন্দিৰত তাৰমানে হাজবেণ্ডৰ অংশীদাৰ আছিলে, কাৰণ তেওঁলোকৰ শহুৰেকৰ হনুমান মন্দিৰটো লাচিত নগৰ হনুমান মন্দিৰ, গতিকে তাত পাৰ্চেণ্টেজ এটা সিহঁতে পায় কিবা পূজা কৰিলে। 8 তাৰিখলৈ বন্ধ আছিল, 8 তাৰিখৰ দিনাৰ পৰা ছোৱালীজনী গৈছে, মাকে যোৱা নাই বুলি কৈছে, ছোৱালীজনী স্কুটি চলাই তাই সেইফালে সিটো ৰাস্তাৰে গুচি যায়, ইফালে সেনেকৈ ইমান নাহে, গতিকে তাইও গৈছে 4 দিন ধৰি, 8, 9, 10, 11 কালিটো গমে পালে, গতিকে সেইকেইদিন তাইও তাতে গৈছে। কিন্তু টিউচনো কৰে, তেওঁ টিউচন কৰে, হোম কোৱাৰেণ্টাইনত আছে যদি এটলিষ্ট টিউচনৰ ল'ৰা ছোৱালীকেইটা মাতিব নালাগিছিল। ইয়াৰে আমাৰ ইয়াৰে এইটো বিল্ডিঙৰ আছে 3জনী ছোৱালী, ল'ৰা এটা, ছোৱালী দুজনী, আৰু সেইটো গলিত আৰু এজনী আছে, আৰু বেয়া বাহিৰতো বোলে ক'ৰবাৰ আহে 7জনীমান।
बरपेटा मेडिकल कॉलेज हॉस्पिटल मुख्य सचिव कुमार संजय कृष्ण हॉस्पिटल अध्यक्ष अधीक्षक कोविड नोडल विषया उपायुक्त और आरक्षी अधीक्षक मत विनिमय कर मुख्य सचिव गराकिये कोविड 19 स्वाब परीक्षार रिपोर्ट सम्पर्क पर्यालोचना कर मुख्य सचिव कुमार संजय कृष्ण 48 घंटार भर कोविड 19 स्वाब परीक्षार फलाफल दियार निर्देश मुख्य सचिव गराकिये उल्लेख जो कोविड परीक्षार फलाफल विलम्ब हक बरपेटार क्वारेन्टाइन केन्द्र समूह सृष्टि तीव्र असंतुष्टि बरपेटा मेडिकल कॉलेज हॉस्पिटल मुख्य सचिव संजय कुमार कृष्ण बरपेटार हावली पुनः जानी कईबाटाओ विषय आलोचना करवा परीक्षार फलाफलक लशदे आलोचना कर आलोचन एक पर्यालोचना बैठक अंशग्रहण कर बरपेटा जिलार उपायुक्तगढ़ 48 घंटार भर फलाफल दियार इतिम्य निर्देश दिए मुख्य सचिव कुमार संजय कृष्ण जीतु बरपेटार विभिन्न क्वारेन्टाइन केन्द्र समूह देखने क्वारेन्टाइन हो लोकर मजद तीव्र असंतुष्टि विराज करवा परीक्षार फलाफल बहु विलम्ब हर तीव्र असंतुष्टि प्रकाश कर क्वारेन्टाइन केन्द्र समूह क्वारेन्टाइन हो लोक डिप्टी कमिश्नर प्रथम मैं डिस्कास करूज आज সেই ইস্যুসখিনি টেস্টিংৰ কিছুমান প্ৰব্লেম আছে আৰু হয়তো বেড ছেডৰ প্ৰব্লেম হ'ব পাৰে তেনেকুৱা ধৰণৰ তাৰপিছত ইয়াত মেডিকেল কলেজত প্ৰিন্সিপাল আৰু বাকী ডক্টৰসকলৰ লগত ডিছকাছ কৰিম আগৰ এটা সময়ত বহুত বেছি আহি গৈছিলে বহুত বেছি চেম্পল আহি গৈছিলে আৰু বেছিভাগ চেম্পল কেইখন মেনুৱেলি কৰা হৈছিলে সেইকাৰণে ডিলে এটা হৈছে এতিয়া তেওঁলোকক কোৱা হৈছে যে এটা টাইমলাইন কৰি নেক্সট 48 আৱাৰ্ছৰ ভিতৰত যদি যিমানখিনি পাৰে কমপ্লিট কৰিবলৈ কোৱা হৈছে যাতে মানুহবিলাকৰ অসুবিধা নহয় পাৰিব বুলি মই আশা কৰিছোঁ 48 আৱাৰ্ছ নহ'লে এটলিষ্ট আৰু এদিনৰ পিছত হলেও 48 আৱাৰ্ছৰ পিছত কমপ্লিট কৰিব পৰা যাব বুলি মই ভাবো বৰপেটাৰ হাউলি দুধৰহ ডকাইতৰ দল গ্ৰেপ্তাৰ হাউলি আৰক্ষীৰ জালত 8 জনীয়া ডকাইতৰ এটা দল ডকাইতৰ দলটোৰ পৰা উদ্ধাৰ কৰা হয় 8 কিলো ওজনৰ সোণৰ মুঠি আৰক্ষীয়ে জব্দ কৰিছে নগদ 40,500 টকা আৰক্ষীয়ে জব্দ কৰিছে জান্নত বনোৱা কাগজৰ বান্দিল জব্দ কৰিছে ডকাইতিত ব্যৱহৃত সৰঞ্জাম দুখন অল্টোত আহিছিল ডকাইতৰ এই 8 জনীয়া দলটো আৰক্ষীয়ে জব্দ কৰিছে দুইখন এল্টো বাহন ধৃত ডকাইতকেইটা গোৱালপাৰাৰ ৰাখালডুবিৰ শফিউৰ ৰহমান ৰকিবুল ইছলাম শাহাজুল ইছলাম আৰু মুজাম্মেল হক গোৱালপাৰাৰ মাৰকুল্লাৰ কামাল বজাৰৰ মুক্তাৰ হুছেইন আব্ৰাভিটা গাঁৱৰ নূৰ আহছান আৰু বালাৰভিটা গাঁৱৰ সানিদুল ইছলামকো গ্ৰেপ্তাৰ কৰা হয় আনহাতে বঙাইগাঁৱৰ ধনতোলাৰ ৰফিকুল ইছলামকো গ্ৰেপ্তাৰ কৰে আৰক্ষীয়ে বাঘজনৰ মৃত্যু গহ্বৰৰ পৰা উভতি আহিছে ONGCৰ অগ্নি নিৰ্বাপক বাহিনীৰ এগৰাকী কৰ্মী বাঘজনৰ 5 নম্বৰ তৈলকুপত হোৱা বিস্ফোৰণৰ সময়ত ঘটনাস্থলীতে আছিল অগ্নি নিৰ্বাপক বাহিনীৰ আকাশজ্যোতি দাস নামৰ এজন কৰ্মী বিস্ফোৰণত নিহত দুৰ্লভ গগৈ টিকেশ্বৰ গোহাঁইৰ সৈতে পানীত জাম দিছিল আকাশজ্যোতি দাসে পানীত অচেতন হৈ পৰি থকা অৱস্থাত উদ্ধাৰ হোৱা আকাশজ্যোতি দাসক ডিব্ৰুগড়স্থিত AMCHত ভৰ্তি কৰোৱা হৈছিল সুস্থ হৈ তেওঁ শিৱসাগৰৰ ভটিয়াপাৰা ঘৰলৈ উভতি আহিছে আৰু এই ভয়ংকৰ শিহৰণকাৰী ঘটনাৰ বৰ্ণনা কৰিছে আকাশজ্যোতি দাসে অইলৰ যিকেইজন মানুহ আছিলে অইলৰ মানে মানুহকেইজনে খাবৰ কাৰণে সেই সময়তে নিজৰ খোৱা বস্তু টিফিনবিলাক উলিয়াইছে হাত চাতবিলাক চেনিটাইজ কৰিছে আৰু তেওঁলোকৰ ওচৰতে মই গৈ বহিছোঁগৈ ছাৰ বহিলে ঠিক তেনে মুহূৰ্ততে ছাউণ্ডটো অলপ বেলেগ নিচিনা মানে পাইছোঁ ঘূৰি চাই দেখিছোঁ সম্পূৰ্ণ ৱেলটো মানে জুই জাষ্ট স্পাৰ্ক কৰিছে আৰু গোটেই ৱেলটো মানে জুয়ে চানি ধৰিছে আমি মানে তত ধৰিবই নোৱাৰিলোঁ কি হৈ গ'ল হঠাতে এনেওতো জুই লগাৰ এটা ভয় আছিলেই মানে জুইটো লগাৰ পিছত মানে তাত আমাৰতো কৰিবলগীয়া একোৱেই নাই কাৰণ অলৰেডি পানী আমি অট'মেটিক ছাপ্লাই দিয়ে আছোঁ কণ্টিনিউ পানী মাৰি আছোঁ তাৰপিছত আমি মানে সেই সময় ভিতৰত পলাব লাগে যোনফালে সুবিধা হয় আমাৰ মানে মেইন যোনখন গেট আছিলে সেইফালে জুইটো বেছি বতাহে ঠেলিছে সেইটো কাৰণে পানীৰ ফালে মানে যিকেইজন আমাৰ অইলৰ কৰ্মচাৰী বৰ্তমান ঢুকাইছে তেওঁলোকে পলোৱা দেখিলোঁ তেওঁলোকৰ আকৌ ডাঙিৰ কালাৰটো হৈছে ব্লু কালাৰ আৰু আমাৰটো অৰেঞ্জ কালাৰ মানে ব্লু কালাৰ মানুহকেইটা এইফালে দৌৰা দেখি ময়ো মানে সেইফালে দৌৰি দিলোঁ কিন্তু সেইফালে সেই যিখিনি জেগাত পানী জমা মানে জমা হৈ আছিলে সেইখিনি প্ৰথমখিনি জেগা বাম হয় সেইখিনিত আমি দৌৰি পেলাই গৈছিলোঁ কিন্তু এটা জেগাত ইমানেই দ মই কমপ্লিট মানুহটো ডুব গুচি গ'লোঁ তাৰপিছত মই মানে একদম তলকিব পৰা নাই পানীত যেতিয়া ডুব গ'লোঁ যিমান পাৰি উঠিব চেষ্টা কৰিছোঁ নাই পৰা
তারপর সেই সময় মূর মানে একদম মৃত্যু যে অনিবার্য সে মানে মূল মনলো পুরা আছে আর মূর এজনী ছালী আছে তাই মুখ মানে পুরা মনলো আছে আর মানে যাতে মানে কি আজির পর তাই লগ না পাও তেনকা একটা মানে ফিল হয়েছে আর সেইটাই মোক মানে একটা এনেকা জোস আনিছে যে মানে বাঁচবই লাগবে মানে মানে একটা মরণ পরণ জোস দিছো আর মানে পাইপডালত যেনে তেনে উঠিবলে তারপর মানে খুব ট্রাই করে পড়ি কিনা একটা মানে নটর নিচিনা তলফেলে বস্তু পালো যেটা ধরে পেলায় মানে জোর দিয়ে পেলায় মানে এখন বই পার হয়ে পেলে পাইপডালত মানে উঠি ললো তারপর ঠিক তেনে বাম অলপমান কম মানে পানি থাকা জায়গা পালোহি তারপর মানে যান পাই মানে দৌড়বলে হেৰি কৈছো কিন্তু মই নীলা যোনজন মানুহ এতিয়া দুৰ্লভ গগৈ বুলি কৈছে তেখেতৰ হেৰিটো প্ৰায় পোন্ধৰ মিনিটমান হ'ব ইমানমান আঁতৰত মানে দেখিছোঁ এটা ল'ৰা উপঙিছে ইমানটোলৈকে মই অকণমান ধৰিব পাৰিছোঁ চবে তাৰ আগত আৰু কিবা কোনোবা আছিলে যদিও মই মানে ভালকৈ ধৰি ভিজিবল হোৱা নাই তাৰপিছতে মই মানে ওচৰত থকাহেঁতেন তেখেতকো মই মানে একদম এনেকুৱা লাগিছে যেন টানি পেলাই লৈ আহিম কিন্তু মই দুবাৰ পিছলৈ ঘূৰি চাইছোঁ মানুহে কিবা মানে হেৰি দিয়ে নেকি কিন্তু তেওঁ তেতিয়ালৈকে বডি মুভমেণ্টটো মই দেখা নাই তাৰপৰা জুইটোৱে ইমানেই মানে তাপ ইমানেই ধৰিছে তথাপিতো মানে যেনে তেনে দৌৰি সেইখিনি পালোঁগৈ ওলাই পেলাই তাৰপিছত আমি ভাবিছোঁ কিবা গাড়ী চাড়ী এখন পালে মানে মোৰ মানে মোৰ উশাহটো ল'বলৈ বহুত কষ্ট হৈছে তেতিয়া ছাৰে যিমানখিনি পাৰি ছাপৰ্ট দিছে কোচনেহী হগা বুলি কৈ তেওঁ টানি টানি দৌৰাই দৌৰাই মোক লৈ গৈছে মই ছাৰ কৈছোঁ এখন যেনে তেনে গাড়ী মেনেজ কৰক মই উশাহ ল'ব পৰা নাই তাৰপৰা গাড়ী পাবলৈ নাই যিমান পাৰি দৌৰি দৌৰি গৈ আছোঁ আমি য'ত আমাক গাড়ীখনে নমাই দিছিলে ইমানখিনি জেগা পালোঁগৈ তাতো মানে আমাৰ গাড়ী নাই চব মানুহ পলাই পেলাই তাৰপৰা গুচি গ'ল তাৰপিছত আমি অকল দৌৰিব পাৰিছোঁ আৰু বেলেগ একো মানে অপশ্যন নাই তাত পুলিচ কেইজনমান আছে কিন্তু পুলিচেও একো সহায় কৰিব পৰা অৱস্থাত নাই তাৰপৰা মই আমাৰ ফালে এখন বাইক লৈ আহিছে আজিও মই তেওঁৰ ওচৰত চিৰ কৃতজ্ঞ তেখেতক মই যেতিয়া মানে লগ কৰিম বুলি এতিয়াও ভাবিছোঁ ভাল অৱস্থাত যেতিয়া আহিম তেখেতে বাইকখন লৈ সব মানুহ এইফালৰ পৰা পলাইছে তেওঁ আকৌ অপজিটৰ পৰা খুব বাইকখন লৈ আমাৰ ফালে মানে আহিছে মই দাদা মোক বচাওক বুলি তেওঁ বৰিয়াহাতে পৰি দিয়া নিচিনাকৈ দিছোঁ আমাৰ অফিচাৰজনেও খুব ৰিকুৱেষ্ট কৰিছে যে জে জে টেছে স্কু হস্পিটেলটক লৈকে যাওক ই পি এছ টক লৈকে যাওক তাৰপৰা সি মোক ধৰিছে ককাই তোৰ একো নহয় মই তোক জেগাত পোৱাই দিম বুলি তেখেতে বাগানৰ ভিতৰৰ ৰাস্তাইদি গৈ পেলাই মোক মানে যিমান পাৰি একদম ই পি এছটো আমাৰ তাৰপৰা 4 কিলোমিটাৰমান আগত হ'ব কিন্তু সিমানখিনি কিন্তু পোৱাবগৈ নোৱাৰিলে তাত ৰাস্তা পূৰা জাম লাগি গ'ল মানুহখিনি মানে যথেষ্ট খঙাল খং হৈ উঠিছে কিন্তু সেইটো পৰিস্থিতি তেওঁলোকে অলপ বুজি পাব লাগিছিলে যে আমি তেওঁলোকৰ কাৰণেই আমাৰ নিজৰ লাইফটোক ইমান ৰিস্ক লৈ পেলাই কাম কৰি আছোঁ কিন্তু যথেষ্ট আমাক মানে মাৰপিট কৰিছে খিলদলিয়াইছে যি যেনেকৈ পাৰিছে আৰু শুনিছোঁ পূৰা খেদি আহিছে মই মানে মই মোৰ অক্সিজেনটো পোৱা নাই ইমানেই মানে জীয়া এতিয়া হেৰি কৰিবলৈ ট্ৰাই কৰিছোঁ পৰা নাই এখন ট্ৰাক সেই ইতিমধ্যে আমাৰ অ' এন জি চি অইলৰ মানুহক মানে কেৰি কৰি পেলাই লৈ গৈছে সেই গাড়ীখনত মোক সেই দাদাটোৱে মানে উঠাই দিলে যে এই ল'ৰাটোৱে উশাহ পোৱা নাই আপোনালোকে তাক যেনে তেনে হস্পিটেল পোৱাই দিয়ক তাৰপৰা মই তেখেতলোকে টানি মেলি মোক গাড়ীত উঠাই ল'লে কিন্তু কি হ'ব অলৰেডি ৰাস্তা জাম কৰি দিলে মানুহখিনিয়ে তাৰপৰা গাড়ী ভাঙিছে গাড়ী গ্লাছ ভাঙিছে তাৰপিছত মানে মই আকৌ গাড়ী পানী আমি দিবলগীয়া হ'ল তাৰপিছত গাড়ীৰ ফাঁকে ফাঁকে আমি মানে যিমান পাৰি পলাইছোঁ মানুহকেইজনে মোক ধৰিছে টানি লৈ গৈছে যথেষ্ট সাহস দিছে ছাপৰ্ট দিছে বাহিৰা মানুহ তাৰপিছত আৰু একো নহয় বুলি কৈ মোক খোজ নাহি হগা বুলি কৈ মানে একদম মোক তাৰে এম্বুলেঞ্চ এখনত যেনে তেনে বহাই দিলেগৈ এম্বুলেঞ্চখন বহাই দিলোঁ এম্বুলেঞ্চখনো ওলাব নোৱাৰে সব ৰাস্তা ব্লক হৈ গ'ল তাৰপিছত মানে এম্বুলেঞ্চৰ পৰাও আকৌ মোক নমাই পেলাই বাহিৰলৈ উলিয়াই দিছে আকৌ মই দৌৰিছোঁ মোৰ এটাই ধ্যান আছিলে মোৰ অকণমান ভগৱানেও সেইটো সময়ত কিবা এটা শক্তি দিছিলে মোৰ এটা কথা মনত আছে মই মানে পুলিচ বা আৰ্মি কিবা পালে মই যাতে তেওঁলোকৰ ওচৰত ৰখি দিবগৈ পাৰোঁ পুলিচ আছিলে CIFO আছিলে নেকি সেইখিনি মানুহক পাই পেলাই মই তাত গৈ পৰি দিলোঁ তেওঁলোকে মোক লগা লগ মানুহখিনিক পূৰা প্ৰটেকশ্যন দি এম্বুলেঞ্চখনৰ ৰাস্তাটো ক্লিয়াৰ কৰি মোক ই পি এছলৈকে আৰু প্ৰায় 1.5-2 কিলোমিটাৰ আছিলে সিমানখিনি জেগাৰ ৰাস্তা পুৱাই দিলেগৈ তাৰপৰা লগালগ অইলৰ মানুহ ৰেডি হৈ আছে মেডিকেল টীম তেওঁলোকে মোক যথেষ্টখিনি শুশ্ৰূষা কৰি তাতে অক্সিজেন টেষ্ট কৰি পেলাই অক্সিজেনৰ হেৰি লগাই দিলে পাইপ লগাই দিছে তাৰপিছত ফাৰ্ষ্ট এইড যিমানখিনি যেনেকৈ মানে চেষ্টা কৰিব লাগে কৰি মানে ভাল অৱস্থালৈ ঘূৰাই আনিলে লাহে লাহে মই পটককৈ ঠিক হৈ যোৱা নাই প্ৰায় 1 ঘণ্টামানৰ ওচৰা ওচৰি সময় ট্ৰিটমেণ্ট কৰিছে তাৰপিছত তেওঁলোকে লগালগ মোক ডিব্ৰুগড়লৈ ৰেফাৰ কৰিছে আস্থা আৰু তাৰ চবেই মোক চবেই খবৰ কৰিছে যে কোনোবা কেজুৱেলিটি আছে যদি তোমালোকে যিমান পৰা ট্ৰিটমেণ্ট লোৱা আৰু চব ৰেফাৰ কৰা মানে ডিব্ৰুগড় য'তেই হওক
তাৰপিছত মই লাহে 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 সব মই কথা ভালকৈ ক'ব পাৰিছোঁ, উশাহটো নৰ্মেল হৈছে, সব প্ৰেচাৰ চেচাৰ নৰ্মেল হৈ গ'ল। আৰু কি আছিল মৃত্যু গহ্বৰৰ পৰা উভতি অহা কাকজ্যোতি দাসৰ শিহৰণকাৰী বৰ্ণনা সেই অভিশপ্ত দিনটোৰ। আৰু ইফালে অৱশেষত কেন্দ্ৰীয় চৰকাৰে ঘোষণা কৰিলে বাগজান তৈল খাত বিস্ফোৰণৰ তদন্ত। পেট্রোলিয়াম মন্ত্ৰণালয়ে ঘোষণা কৰিলে তিনিজনীয়া তদন্ত কমিটি, এমাহৰ ভিতৰত দিব লাগিব ৰিপৰ্ট। কেন্দ্ৰীয় পেট্রোলিয়াম মন্ত্ৰণালয়ে বাগজানৰ অইল ইণ্ডিয়া লিমিটেডৰ তৈল খাতৰ পৰা অস্বাভাৱিক তেল নিৰ্গমন আৰু বিস্ফোৰণৰ তদন্ত ঘোষণা কৰে। তিনিজনীয়া কমিটিখনৰ সদস্য কেইজন হৈছে এছ চি এল দাস, সঞ্চালক প্ৰধান হাইড্ৰকাৰ্বন সঞ্চালকালয়ৰ বি চি বৰা, প্ৰাক্তন অধ্যক্ষ অ' এন জি চি, আৰু টি কে সেনগুপ্ত, প্ৰাক্তন নিৰ্দেশক অ' এন জি চি। এই কমিটিখনক নেতৃত্ব দিব এ চি এল দাসে। কমিটিখনে এই উদ্যোগিক দুৰ্ঘটনা কেনেকৈ কাৰ গাফিলতিৰ কাৰণে হ'বলৈ পালে সেয়া তদন্ত কৰাৰ লগতে আৰু ভৱিষ্যতে তেনে ঘটনাৰ পুনৰাবৃত্তি নহ'বলৈ কি পদক্ষেপ ল'ব লাগিব সেই সন্দৰ্ভত পৰামৰ্শ আগবঢ়াব। আৰু অৱশেষত বাগজানৰ বিস্ফোৰণ কাণ্ডৰ তদন্তৰ কথা ঘোষণা কৰিলে কেন্দ্ৰীয় চৰকাৰে। কেন্দ্ৰীয় চৰকাৰে ঘোষণা কৰিলে বাগজান তৈল খাত বিস্ফোৰণৰ তদন্ত। পেট্ৰলিয়াম মন্ত্ৰণালয়ে ঘোষণা কৰিলে তিনিজনীয়া তদন্ত কমিটি, এমাহৰ ভিতৰত দিব লাগিব প্ৰতিবেদন। কেন্দ্ৰীয় পেট্ৰলিয়াম মন্ত্ৰণালয়ে বাগজানৰ অইল ইণ্ডিয়া লিমিটেডৰ তৈল খাতৰ পৰা অস্বাভাৱিক তেল নিৰ্গমন আৰু বিস্ফোৰণৰ তদন্তৰ কথা ঘোষণা কৰে। তিনিজনীয়া এই কমিটিখনৰ সদস্য কেইজন হৈছে এল চি এল দাস, এছ চি এল দাস, সঞ্চালক প্ৰধান হাইড্ৰকাৰ্বন সঞ্চালকালয় বি চি বৰা, প্ৰাক্তন অধ্যক্ষ অ' এন জি চি, আৰু টি কে সেনগুপ্ত, প্ৰাক্তন নিৰ্দেশক অ' এন জি চি। এই কমিটিখনক নেতৃত্ব দিব এছ চি এল দাসে। কমিটিখনে এই উদ্যোগিক দুৰ্ঘটনা কেনেকৈ আৰু কাৰ গাফিলতিৰ কাৰণে হ'বলৈ পালে সেয়া তদন্ত কৰাৰ লগতে আৰু ভৱিষ্যতে তেনে ঘটনাৰ পুনৰাবৃত্তি নহ'বলৈ আৰু কি কি পদক্ষেপ গ্ৰহণ কৰিব লাগিব সেই সন্দৰ্ভতো পৰামৰ্শ আগবঢ়াব। তিনিচুকীয়াৰ বাগজানৰ সমীপৰ দুখন গাঁৱৰ লোকক নিৰাপদ স্থানলৈ স্থানান্তৰ কৰা হৈছে। প্ৰশাসনৰ তৎপৰতাত বাগজানৰ সমীপত নতুন গাঁও দীঘল তৰংগ গাঁৱৰ লোকক শিবিৰলৈ স্থানান্তৰ কৰা হয়। বাগজানৰ তৈলকোপৰ সমীপত এতিয়া ভূমিকম্প সদৃশ জোকাৰণিৰ প্ৰাবল্য অধিক হোৱাৰ বাবেই প্ৰশাসনে গাঁও দুখনৰ লোকসকলক আঁতৰাই নিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰে। আতংক এতিয়া অব্যাহত আছে পাৰ্শ্বৱৰ্তী গাঁওসমূহত। তিনিচুকীয়াৰ বাগজানৰ সমীপৰ দুখনকৈ গাঁৱৰ লোকসকলক নিৰাপদ স্থানলৈ স্থানান্তৰ কৰা হৈছে। প্ৰশাসনৰ তৎপৰতাত বাগজানৰ সমীপত নতুন গাঁও দীঘল তৰংগ গাঁৱৰ লোকসকলক শিবিৰলৈ স্থানান্তৰ কৰা হৈছে। বাগজানৰ তেলকোপৰ সমীপত এতিয়া ভূমিকম্প সদৃশ জোকাৰণি অব্যাহত আছে। জোকাৰণিৰ প্ৰাবল্য ক্ৰমাৎ অধিক হৈ গৈছে আৰু যাৰ বাবেই প্ৰশাসনে গাঁও দুখনৰ লোকসকলক আঁতৰাই নিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰে। বাগজানৰ পৰা পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছে আমাৰ সাংবাদিক উপাসনা গোস্বামী। উপাসনা, প্ৰতি মুহূৰ্তৰ খবৰ আপুনি আমাক জনাই আহিছে। শেহতীয়াকৈ আন এক খবৰ জানিব পৰা হৈছে যে দুখনকৈ গাঁৱৰ আৱাসীসকলক বৰ্তমান নিৰাপদ স্থানলৈ স্থানান্তৰ কৰা হৈছে। আজিৰ দিনটোৰ কেনেকুৱা ছবি উপাসনা বাগজানত? হয় জয়ন্ত, মই বৰ্তমান বাগজানত উপস্থিত আছোঁ আৰু বাগজানৰ এটা আশ্ৰয় শিবিৰত মই উপস্থিত আছোঁ। যিহেতু গাঁওসমূহৰ পৰা যিহেতু লোকসকল যিটো নতুন সমস্যাই ভুগিবলগীয়া হৈছে, তেওঁলোকৰ যি তৈলখাতৰ পৰা যি অগ্নি যি নিৰ্গত হৈ আছে তাৰ বাবে এক প্ৰবল জোকাৰণি ইয়াত হৈছে। আৰু প্ৰায় বাগজানৰ লগতে নতুন গাঁও দীঘল তৰং গাঁও, তাৰ লগতে প্ৰায় পাঁচখনকৈ গাঁৱত আজি প্ৰবল জোকাৰণি তেওঁলোকে পাইছে। আৰু ইতিমধ্যে তেওঁলোকে যিটো ঘৰ, নিজৰ আপোন ঘৰখন এৰি তেওঁলোকে শিবিৰলৈ গৈছিলে। শিবিৰলৈ যোৱাৰ পিছত তেওঁলোকে যিটো শিবিৰতো এটা জোকাৰণি অনুভৱ তেওঁলোকে কৰিছে বুলি আমি জানিব পাৰিছোঁ, যাৰ কাৰণে আমি শিবিৰত আহি উপস্থিত হৈছোঁ। কিন্তু তেওঁলোকৰ মনৰ প্ৰতিক্ৰিয়া যিহেতু আমি জানিবলৈ বিচাৰিম, কিয়নো আজি সকলো লোক তেওঁলোকৰ ঘৰ বাৰী এৰি আজি এনেধৰণৰ পৰা 16 দিনৰ পৰা প্ৰায় এনেধৰণৰ ইয়াত আহি উপস্থিত হৈছে। আৰু তাৰপৰা তেওঁলোকক শিবিৰৰ ইটো শিবিৰৰ পৰা সিটো শিবিৰলৈ লৈ যোৱা হৈছে বুলি কৈছে। আৰু যিহেতু তেওঁলোকে আগতে কৰ্দৈগুৰিত আছিলে আৰু কৰ্দৈগুৰিৰ পৰা ইতিমধ্যে তেওঁলোকে ওচৰৰ যি শিবিৰ তালৈকে আহিছে, কিয়নো এই জোকাৰণি তেওঁলোকে থাকিব পৰা নাই। তাত অকণমান ওচৰৰ যিটো গাঁওবাসী আছে এই কথাত আমি সন্দৰ্ভত অকণ জানিব বিচাৰিম তেওঁলোকৰ পৰা। বাইদেউ, আমি ইতিমধ্যে জানিছোঁ যে আপোনালোকৰ ঘৰসমূহৰ এক প্ৰবল জোকাৰণি হয় নহয়, যাৰ কাৰণে আপোনালোকে শিবিৰত আহিছে আৰু এখন শিবিৰৰ পৰা আৰু এখন শিবিৰ আপোনালোকক স্থানান্তৰ কৰি আছে, আমাক তাৰ বিষয়ে অকণমান জনাব। হয়, আমি 27 তাৰিখৰ পৰা আমি এনেকৈ গেছৰ বায়ুত শব্দ শুনি আমি গুচি আহিলোঁ। আমি এই এম স্কুলত শিবিৰ পাতিলোঁ। তাৰপিছত আমাৰ 9 তাৰিখে যিটো ঘটনা হৈছে, আমি একেবাৰে আকাশ পতাল, মানে গোটেই আকাশত জুই উঠি গৈছে তেনেকুৱা অৱস্থাত আমি সেই ঘৰ বাৰী আমি 27 তাৰিখে আহিলোঁ। তাৰ পৰা আমি এই শিবিৰ পৰা 9 তাৰিখে আমি পলাই পটলং খাই আমি বান্দৰ খাটি কৰদুগুৰি
জকাইছো আমি তেনেকৈ থাকিবলগে লগা হ'ল। আমাৰ ল'ৰা ছোৱালী চেণ্ডেলি ভেণ্ডেলি ক'ত গ'ল কি আমি এতিয়াও মানে আমি যোগাযোগ হোৱা নাই, তেনে অৱস্থাত আমি থাকিব লগা হৈছে। এয়া হৈছে শিবিৰৰ দৃশ্য, আপোনালোকে অকণমান দেখিবলৈ পাইছে। শিবিৰৰ দৃশ্য দেখাব বিচাৰিছোঁ কিয়নো তেওঁলোকে প্ৰবল জোকাৰণি আজি থাকিব পাৰে নে নতুন সমস্যা ইয়াত আহি পৰিছে আমি জানিব বিচাৰিছোঁ। কিয়নো আগচোৱাত তেওঁলোকে যিটো ভুগি আছিলে তেওঁলোকৰ ঘৰ বাৰী জ্বলি সমস্ত শেষ হৈ গৈছিলে, তাৰপিছত এতিয়া নতুন এটা সমস্যা ওলাইছে যে যিসকল ঘৰ ইমাত্ৰ ক'বলৈ গ'লে যিসকল লোকৰ ঘৰ যিটো ভাল স্থান সুৰক্ষিত স্থানত আছিল তেওঁলোকৰ এটা নতুন তেওঁলোকৰ সমস্যাৰ সন্মুখীন হৈছে। ইতিমধ্যে মোৰ লগত কংগ্ৰেছৰ ৰিপুণ বৰা তেখেত আছে, তেখেতৰ পৰা আমি কিছুমান জানিব বিচাৰিম। ছাৰ, যিহেতু আপুনি আজি আহি উপস্থিত হৈছে শিবিৰত, আপোনাৰ তেওঁলোকৰ ধৰক মনৰ ভাৱটো জানিব বিচাৰিছে, অকণমান জনাব। আমি কংগ্ৰেছ দলে যিদিনা 27 মে'ৰ দিনা গেছ নিৰ্গত হৈছে সেইদিনাখনি আমি বিভিন্ন ধৰণে অসম চৰকাৰ, অইল ইণ্ডিয়া লিমিটেড আৰু ভাৰতবৰ্ষৰ পেট্ৰলিয়াম মন্ত্ৰণালয়ক আমি সকীয়াই আছিলোঁ। আমি বাৰম্বাৰ কৈছিলোঁ যে এইটো ছিৰিয়াছলি ল'ব লাগে, ছিৰিয়াছলি ল'ব লাগে, আৰু প্ৰয়োজন হ'লে বিদেশৰ পৰা এক্সপাৰ্ট আনি কৰি বহুদিন পাৰ হৈ যোৱাৰ পিছত তেওঁলোকে ছিংগাপুৰৰ পৰা 3 জন এক্সপাৰ্ট আনিলে যদিও তেওঁলোকে কৰিব পৰা নাই। এতিয়া কথাটো হৈছে কি, তাৰপিছত এই যিটো শ্লেকনেছ যিটো তেওঁলোকে ছিৰিয়াছলি ল'ব লাগিছিলে নল'লে, নোলোৱাৰ কাৰণে ইয়াত বিস্ফোৰণটো হৈ জুই জ্বলিছে। গতিকে সেইকাৰণে আমাৰ মূল দাবী, আপোনালোকে জানে আমি যোৱাকালিও গভৰ্ণৰক লগ পাইছোঁ, মই নিজে পেট্ৰলিয়াম মিনিষ্ট্ৰীৰ ষ্টেণ্ডিং কমিটিৰ মেম্বাৰ, আৰু মই সেই সূত্ৰে পেট্ৰলিয়াম মিনিষ্টাৰক মই সিদিনাখন চিঠি লিখিছোঁ। সেই চিঠিও ব্যাপকভাৱে সংবাদ মাধ্যমত প্ৰচাৰ হৈছে, আৰু মোৰ চিঠিত মই পেট্ৰলিয়াম মন্ত্ৰীক পোনপটীয়াকৈ মই জগৰীয়া কৰিছোঁ যে আপোনাৰ গাফিলতিৰ কাৰণে এইটো হৈছে, আপুনি মন্ত্ৰী হৈ তাত আজিলৈকে ভ্ৰমণ কৰা নাইকিয়া। যি নহওক, এতিয়া কথাটো হৈছে কি, আমি এইকেইটা কথা দাবী কৰিছোঁ। 1 নম্বৰত এটা উচ্চ পৰ্যায়ৰ তদন্ত হ'ব লাগে, কাৰণ এতিয়া বহুত কথা ওলাইছে। অইলে যদিও ইনিচিয়েলি এইটো অইলৰ সম্পত্তি, কিন্তু এই ৱেল ইয়াক ছাব কণ্ট্ৰেক্ট দিছিলে আপোনাৰ গুজৰাটৰ এটা কোম্পানীক, জন এনাৰ্জি প্ৰাইভেট লিমিটেড, জন এনাৰ্জি প্ৰাইভেট লিমিটেড নামৰ গুজৰাটৰ এটা কোম্পানী। আৰু আমি এতিয়া খবৰ পাইছোঁ আমাৰ প্ৰাইম মিনিষ্টাৰৰ সেইবিলাক মানুহ, আমাৰ গুজৰাটৰ প্ৰাইম মিনিষ্টাৰৰ মানুহ, মোদী ডাঙৰীয়াৰ মানুহ, তেওঁলোকক ভালৰি বুলাবলৈ দিছে, কিন্তু তেওঁলোকৰ যিবিলাক টেকনিকেল যোগ্যতা থাকিব লাগে এই কাম কৰাৰ, সেইবিলাক পৰীক্ষা নিৰীক্ষা নকৰাকৈ তেওঁলোকক দিলে, আৰু তেওঁলোকে পিছত ড্ৰিলিং কাম কৰোঁতে যি ধৰণৰ টেকনিকেল নীতি নিয়ম মানি চলিব লাগিছিল সেইবিলাক তেওঁলোকে নাই কৰা, নিম্নমানৰ কাম কৰাৰ কাৰণে আজি ইয়াত প্ৰথমতে গেছ নিৰ্গত হ'ল, আৰু গেছ নিৰ্গত হোৱাৰ পিছত বিস্ফোৰণ হ'ল। আৰু এই কথা যেতিয়া আমি উচ্চ পৰ্যায়ৰ তদন্ত আমি দাবী কৰিছিলোঁ, অইলে আজি দুদিনৰ আগত যোৱাকালি অইলে এটা এনকোৱাৰী দিছে, যোৱাকালি এটা অইলে এনকোৱাৰী দিছে, আৰু 2 জন বিষয়াক ছাছপেণ্ড কৰিছে, আৰু এই কোম্পানীটোক তেওঁলোকে চৌকজ নটিচ কৰিছে। গতিকে ইয়াৰ পৰা এই কথা স্পষ্ট যে ক'ৰবাত নহয় ক'ৰবাত গাফিলতি আছে। গাফিলতি নাথাকিলে 2 জন বিষয়াক কেতিয়াও ছাছপেণ্ড নকৰে আৰু তেওঁলোকক নটিচ জাৰি কৰিছে। গতিকে আমি ইয়াৰ ওপৰত প্ৰথম কথা উচ্চ পৰ্যায়ৰ তদন্ত আমি দাবী কৰিছোঁ, নাম্বাৰ 1, আৰু তাত যোন দোষী হয় তাৰ ওপৰত শাস্তি হ'ব লাগে। নাম্বাৰ 2, আমি যুদ্ধকালীন ক্ষিপ্ৰতাৰে ভাৰত চৰকাৰ আমি গৰিহণা দিছোঁ। আজি পেট্ৰলিয়াম মন্ত্ৰী তেওঁলোকে আজি আপোনাৰ ডিজিটেল কেম্পেইনিঙত লাগি আছে, তেওঁলোকে ভাৰ্চুৱেল কেম্পেইনিঙত লাগি আছে, দেশ চাৰখাৰ হৈ গৈছে, মানুহ মৰিছে, ইয়ালৈ আহিবলৈ সময় নাই। মুখ্যমন্ত্ৰী ডাঙৰীয়াই মাস্ক বিতৰণ কৰিবলৈ হেলিকপ্টাৰ লৈ যাব পাৰে, হিমন্ত বিশ্বই কোৱাৰেণ্টাইন চেণ্টাৰত মানুহক মুক্তি দিবৰ কাৰণে, ৰিলিজ দিবৰ কাৰণে হেলিকপ্টাৰ লৈ যাব পাৰে, বাঘজান জ্বলি আছে, বাঘজানৰ ৰাইজৰ খবৰ ল'বলৈ তেওঁলোকৰ হাতত 1/2 ঘণ্টা সময় নাই, তেওঁলোকে হেলিকপ্টাৰ লৈ তেওঁলোকে 1/2 ঘণ্টাৰ কাৰণে আহিব নোৱাৰে। গতিকে মুখ্যমন্ত্ৰী ভালুকপুঙত গৈ প্ৰমোদ বিহাৰ কৰিছে, সিদিনাখন পৰহি দিনাখন ৰাতি ভালুকপুঙত কোন যায়, টুৰিষ্ট প্লেচত মানুহ ৰাতি আনন্দ আমোদ প্ৰমোদ এনজয়ৰ কাৰণে যায়, তেওঁ তাত গৈছে, ৰাইজৰ ইয়াত এনেকুৱা এটা হাহাকাৰ হৈছে। আমি এইকাৰণে ধিক্কাৰ দিছোঁ মুখ্যমন্ত্ৰী মহোদয় ইয়াৰ কাৰণে জগৰীয়া, কাৰণ তেওঁ এনেকুৱা এটা ঘটনা হৈ থকাৰ পিছত তেওঁ কেন্দ্ৰীয় চৰকাৰৰ লগত যেনেধৰণে যোগাযোগ কৰিব লাগিছিলে তেনেধৰণে তেওঁ যোগাযোগ নাই কৰা আৰু কেজুৱেলি লৈছে, আৰু 2 জন মন্ত্ৰীয়ে সেই ভাষ্য দিছে আপোনালোকে জানে, স্বয়ং যিজন উদ্যোগ মন্ত্ৰীয়ে কৈছে ইয়াত কি বোলে এইবিলাক ত্ৰিপুৰাটো জ্বলে, অমুকটো জ্বলে, তাতকৈ বেছিকৈহে জ্বলে, এইটো সামান্য কথা। আৰু এজন মন্ত্ৰীয়ে কৈছে যে যি মাছ কাছ জীৱ জন্তু প্ৰাণী মৰিছে বোলে এইবিলাক মৰেই, এইবিলাক কোনোবাই আমাক বদনাম কৰিবলৈ। গতিকে তেওঁলোকে এজন ৰাইজৰ দায়িত্বশীল মন্ত্ৰী হৈ আজি ৰাইজৰ যি এনেকুৱা এটা হাহাকাৰ অৱস্থা, এই অৱস্থাত তেওঁলোক ৰাইজৰ দুখৰ সমভাগী হ'বলৈ আহিব লাগে, আৰু ৰাইজক কেনেকৈ অতি সোনকালে শান্তিপূৰ্ণভাৱে সমস্যা সমাধান কৰি নিজৰ ঘৰলৈ ঘূৰাই পঠাব লাগে তাৰ চিন্তা কৰিব লাগে। তাকে নকৰি তেওঁলোকে উপলুঙা কৰি
করেছে, তরল মন্তব্য দিছে, তেওঁলোকে টুলুঙা মন্তব্য দিছে, আর টুলুঙা মন্তব্য দি এই গোটেই সমস্যাটো তেওঁলোকে জলাজুত ঘিউ ঢালিছে। আমি এই কথার ধিক্কার দিছো। আর শেষৰ পইণ্টটো হৈছে আমার, আমি উপযুক্ত ক্ষতিপূরণ সকল যিমান বিলাক পরিয়াল ক্ষতিগ্রস্ত হৈছে এই সকল পরিয়ালক যাতে সরকারে উপযুক্তভাবে ক্ষতিপূরণ দিয়ে, অইল ইন্ডিয়ার প্রায় হোক, পেট্রোলিয়াম মিনিষ্ট্রি হোক, অসম সরকার হোক, সকলে মিলি যাতে উপযুক্ত ক্ষতিপূরণ দিয়ে আমি তার কারণে দাবি জানাইছো। আর যি কেগী ঢুকাইছে ফায়ার ফাইটার জওয়ান, তেওঁলোকৰ পরিয়ালকো যথোচিতভাবে সরকারে সংস্থাপনের ব্যবস্থা করব লাগে, আমি এই দাবি খিনি জানাইছো। কংগ্রেসের প্রাক্তন মন্ত্রীগুলি আছে, তখন মন্তব্য আমি শুনলো, তখন আজি আশ্রয় শিবিরত আহিছে, আহি লোকসকল খবর লোবলে, কিন্তু নতুন এক যেহেতু সমস্যা ইয়াত আহি পড়িছে বলে কব লাগিব, যেহেতু যে ভূমিকম্পর নিচে যে জোকারণি ইয়াত যে তেওঁলোকে যে দেখিছে, এয়া সঁচাকে এক দুঃখজনক কথা। আর তেওঁলোকে আপন ঘরখন এৰি যেহেতু রিলিফ কেম্প যেহেতু শিবিরত তেওঁলোকে আহি উপস্থিত আছে, তার পিছতো যদি এনে ধরনের ঘটনা যদি সংঘটিত হয় আর অয়েল কর্তৃপক্ষের পর আজিলেকে কোনো একটা সা সুবিধা ফালৰ পৰা একো তেওঁলোকে বঞ্চিত হয়ে আছে, একো দিব পৰা নাই, হ্যাঁ ডাঙৰ প্রশ্ন। আমার লগত বর্তমান কংগ্রেসের প্রাক্তন সাংসদ পবন সিং হাটোয়া ডাঙরিয়া আছে, তেখেতৰ পৰা আমি কিছু কথা জানিব বিচাৰিম। দাদা, যেহেতু দেখিছে বাগজানত যে ঘটনা সংঘটিত হৈ আছে তার বিষয়ে আপনি নিশ্চয় অবগত, আজি ইয়াত আহিছে রিলিফ কেম্পত তেওঁলোকে খবর লোবলে, যে ব্লাষ্টৰ সমূহ খবর আপনি শুনিছে, আপনাকে অকণমান জনাব ইয়াৰ বিষয়ে। চক, এইটো কব লাগিব যে অইল ইন্ডিয়া লিমিটেডে যি ধরনে সুরক্ষার ব্যবস্থা লৈ কাম করিব লাগিছিলে নকৰাৰ কারণে এটা দুর্ভাগ্যজনক দুর্ঘটনা ঘটিলে। এইটো অভাবনীয়, এনেকুৱা ঘটনা আগতে আমাৰ ইয়াত এনেকা আগতে এবার ডিকমত হৈছিলে, এই দ্বিতীয়বারৰ কারণে। আর তেওঁলোকে তৎক্ষণিকভাবে ইয়াৰ ব্যবস্থা লবলৈ কোনো ব্যবস্থা তেওঁলোকৰ নাই। আৰু এই দুর্ঘটনার কারণে যিবোৰ রাইজ আমাৰ গাঁও অঞ্চলৰ বাগিচা অঞ্চলৰ ঘর দুয়ার এৰি লৰা ছোৱালীক লগত লৈ ঘৰৰ সকলো বস্তু হাঁহ কুকুৰা গৰু ছাগলী এৰি তেওঁলোকে জীৱনৰ মায়াত তেওঁলোকে দৌৰি আহিবলগীয়া হৈছে, আহি তেওঁলোকক আশ্রয় শিবিৰত থাকিবলগীয়া হৈছে। নিজৰ ঠাইতে তেওঁলোকে আজি শরণার্থী হিচাপে আজি আশ্রয় শিবিৰত আছে। ইয়াতকৈ আৰু দুখজনক কথা একো হ'ব নোৱাৰে। আৰু মই কৈছো আমি জনতাই আতংক তেওঁলোকৰ এতিয়া মাত যোৱা নাই, ভূঁইকপ সদৃশ জোকাৰণি তেওঁলোকে বৰ্তমান বিতত হৈ পৰিছে। উপাসনা, আপুনি সংযুক্ত হৈ থাকিব, আমি পুনৰ সংযুক্ত হ'ম আপোনাৰ সৈতে। কিছু সময়ৰ বাবে বিদায় লৈছো আপোনাৰ পৰা এই মুহূৰ্তত। আর সময় হল খবরের নিউজ 18 বিদায় লওয়ার ক্ষণ পিছতে লৈ আহিম। দুপুরের শিরোনাম, নমস্কার।